এই পরামর্শসমূহে ভবিষ্যতের দিনত আমার সরকার পরিচালনা করাত সহায় করিব। যিসকলে বাজেটখনক আদরণি জানাইছিলে আর যিখনে বাজেটখনক বিরোধিতা করেছে সেই সকল বুদ্ধিজীবী বাতৰি কাকতৰ সম্পাদক সাংবাদিক সকলকে মই কৃতজ্ঞতা জানাইছো। পবিত্র বিধানসভার এই বাজেটের উপর আমার কেবাজনো মূল সতীর্থই বক্তব্য রাখিছিলে। 8 ফেব্রুয়ারি তারিখে আব্দুল খালেক ডাঙরিয়া, রঞ্জিত দাস ডাঙরিয়া, রমেন্দ্র নারায়ণ কলিতা ডাঙরিয়া, রবিরাম নার 9 তারিখে রবিরাম নার্জারী ডাঙরিয়া, হাফিজ বসির আহমেদ ডাঙরিয়া, দেবব্রত শইকীয়া ডাঙরিয়া, সিদ্ধার্থ ভট্টাচার্য ডাঙরিয়া, রকিবুল হুসেন ডাঙরিয়া, দেবানন্দ হাজরিকা ডাঙরিয়া, ভুবন পেগু ডাঙরিয়া, আজি 13 ফেব্রুয়ারিত নুরুল হুদা ডাঙরিয়া, নন্দিতা দাস ডাঙরিয়ানী, সত্যব্রত কলিতা ডাঙরিয়া, আমিনুল ইসলাম ডাঙরিয়া, কমলাক্ষ দে পুরকায়স্থ ডাঙরিয়া আর অশোক সিংহাল ডাঙরিয়ায় তেওঁলোকৰ মূল্যবান ভাষণ আগবঢ়াইছিলে। মই তেখেতসকলক কৃতজ্ঞতা জানাইছো। গোটেইকেইজনৰ বক্তব্যৰ হয়তো পইণ্ট বাই পইণ্ট উত্তৰ দিয়াটো সম্ভৱ নহব, কিন্তু যিখিনি তেখেতসকলৰ বক্তব্য সেইখিনি আমি বিত্ত বিভাগৰ বিষয়াসকলে মই নিজে আমি নোট কৰি লৈছো আৰু ভৱিষ্যতৰ দিনত এইবিলাক আমার পাথেয় হব আর তারবাবে মই তেখেতসকলক ধন্যবাদ আর কৃতজ্ঞতা জানাইছো। এইবারের বাজেটত অধ্যক্ষ মহোদয় আমার সদনে জানি আনন্দিত হব আর মই এক প্রকার আচরিত হয়েছিল যেতিয়া আমার বাজেট দিয়া হয়েছিল সেই বাজেটখন যেতিয়া মই কই আছিল সেই মুহূর্তত অসমৰ বাজেটখনে টুইটারত ট্রেন্ড করেছিল তামিলনাডুর রাজনৈতিক ঘটনা প্রবাহক অতিক্রম করে আসাম বাজেট 1718 হ্যাশট্যাগ ওয়াজ ট্রেন্ডিং এন্ড ট্রেন্ডিং ইন নাম্বার ওয়ান। তার মানে অসমের প্রতি মই যেটো বারে বারে কৈ আছো যে নবজাগ্রত অসম, রিসার্জেন্ট অসম, অসমের প্রতি মানুষের ধারণা এটা টুইটারত অসমের দরে সরু প্রদেশ এখনের বাজেট টুইটারত ইন্ডিয়ার ভিতর নাম্বার ওয়ান ট্রেন্ড করে আছে। মই জানা নাছিলো, ওলাই গৈ পেলাই যেতিয়া মোৰ টুইটাৰত চালো তেতিয়া দেখিছো যে দিস বাজেট হ্যাশট্যাগ ওয়াজ ট্রেন্ডিং এট নাম্বার ওয়ান। তাৰমানে অধ্যক্ষ মহোদয়, এই যে নবজাগ্রত অসম এখনৰ প্রতিশ্রুতি, প্রধানমন্ত্রীয়ে মন কি বাতত অসমৰ কথা, আজি এই গোটেইবিলাকে মোৰ বিশ্বাস যে এখন নতুন অসমৰ ছবি আমাৰ সন্মুখত আহিব আমি যদি সকলোৱে একত্রিতভাৱে কাম কৰিবলৈ সক্ষম হওঁ। অধ্যক্ষ মহোদয়, বাজেটখনৰ মই কণ্টেণ্টলৈকে যোৱাৰ আগতে যেতিয়া বাজেটখনত বারে বারে এটা কথা আলোচনা হৈছে যে সংখ্যালঘু নিৰাপত্তা দিয়া হোৱা নাই, বাজেটখনৰ কথা কোৱা হওঁতে কাজিৰঙাৰ উচ্ছেদৰ কথা কোৱা হৈছে, আব্দুল খালেক ডাঙৰীয়াই আগবাঢ়ি গৈ কৈছে যে সকলো মানুহ অমৃতৰ পুত্ৰ, সকলো মানুহকে চাব লাগে। অধ্যক্ষ মহোদয়, খালেক ডাঙৰীয়াই যিটো হিন্দু দৰ্শনৰ কথা কৈছে সেইটো এটা একপক্ষীয় হিন্দু দর্শন। হিন্দু দর্শনে মানুহক অমৃত পুত্র বুলি কোৱা নাই। হিন্দু দর্শন ইমান বিশাল, ইমান ব্যাপক যে মানুহতকৈ আগত গৈ হিন্দু দর্শনে কৈছে কুকুৰ শৃগাল গৰ্ধৱৰো আত্মাৰাম, জানিয়া সবকো পৰি কৰিবা প্ৰণাম। মহাপুৰুষ শ্রীমন্ত শঙ্করদেৱে কীর্তনত এই কথা কৈছে। অধ্যক্ষ মহোদয়, যেতিয়া আমি কাজিৰঙালৈকে যাওঁ তেতিয়ালৈকে আমি চাব লাগিব যে সেই গড়ৰ আত্মাটো ৰামৰ প্ৰতিচ্ছবি আছে। গড় সংৰক্ষণ আমাৰ সৰ্বোচ্চ প্ৰাথমিকতা আৰু মানুহৰ দৰে যেতিয়া শ্ৰেষ্ঠ জীৱই কাজিৰঙাত অবৈধ বসতি কৰি গড়ৰ প্ৰতি আক্ৰমণৰ প্ৰতি, গড়ৰ যদি অস্তিত্বৰ প্ৰতি সংকট আনি দিয়ে তেতিয়ালৈ এইখন চৰকাৰে সেই নিৰপৰাধী গড়ৰ স্বাৰ্থত বাৰে বাৰে মানুহ জাতিক উচ্ছেদ কৰিব লাগিব। অধ্যক্ষ মহোদয়, আৰু সেইটোৱে হৈছে আমাৰ দৰ্শনৰ মূল কথা। অধ্যক্ষ মহোদয়, আমি মূল বাজেট ভাষণত মই কৈছো আমাৰ শক্তিৰ মূল উৎস ইতিহাস, ঐতিহ্য আৰু থলুৱা চৰিত্ৰ। আমাৰ ৰং হল মুগা, চাহ আমাৰ স্বাদ, মৎস্য আমাৰ জীৱন ৰেখা আৰু গড় আমাৰ আত্মাৰ শক্তি। আজি যি ধৰণে আমাৰ কংগ্ৰেছ দলৰ বিধায়কসকলে কাজিৰঙাৰ মানুহৰ কথা কৈছে, এই কথাখিনি অধ্যক্ষ মহোদয় মই কংগ্ৰেছত থাকোঁতে গম পোৱা নাছিলোঁ।
কংগ্রেসৰ থাকুতে এটো ধারণা দিয়া হৈছিল যে মানুহখিনিক আমি বহুৱা নাই মানুহখিনিক ৰক্ষণাবেক্ষণ দিব চেষ্টা চলোৱা হোৱা নাছিল বুলি কৈছে কিন্তু আজি আচৰিত ধৰণে কংগ্ৰেছৰ প্ৰতিজন ব্যক্তিয়ে কাজিৰঙাৰ সেই উচ্ছেদক সমালোচনা কৰি এই কথা প্ৰমাণ কৰিছে যে দৰাচলতে আমি কব নোৱাৰা কৈ 15 বছৰ সেই অবৈধ মানুহখিনিক কোনোবাই ৰক্ষণাবেক্ষণ দি আছিল আৰু আজি তাৰ জুলুমগাৰ মেকুৰী আজি ওলাইছে অধ্যক্ষ মহোদয় অধ্যক্ষ মহোদয় সেইকাৰণে মই খালেক ডাঙৰীয়াক কৈছো যে আমাৰ ঐতিহ্য হিন্দু ধৰ্মৰ আমাৰ ভাৰতৰ সভ্যতা সংস্কৃতি সৰ্বগ্ৰাসী সৰ্বব্যাপী মানুহক আমি উচ্চ স্থান কেতিয়াও দিয়া নাই মানুহ জন্তু নেদেখাজন যেনেকৈ ইছলামে গুৰুত্ব দিছে চকুৰে নেদেখাজন ফিত্ৰাৰ কথা কৈছে জাকাৰ্টৰ কথা কৈছে সেইধৰণে হিন্দু ধৰ্মৰ ব্যাপকতায়ো মানুহৰ সীমা চেৰাই গৈ সকলো জীৱৰ আত্মাৰ কথা কৈছে অধ্যক্ষ মহোদয় মই বাজেটলৈকে আহিব খুজিছোঁ মই ৰাজনীতিৰ কথাত যাব খোজা নাই মোৰ শ্ৰদ্ধাৰ তৰুণ গগৈ ডাঙৰীয়াই বাজেটৰ বিষয়ে কব যাওঁতে তেখেতৰ হাউচত বক্তৃতা শুনাৰ মোৰ সৌভাগ্য নহল তেখেতৰ বাজেটত কৈছে যে চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ বাজেট এক ঘণ্টাত হৈ যায় হিমন্ত বিশ্ব শৰ্মাৰ বাজেট 4 ঘণ্টা কিয় লাগিল অধ্যক্ষ মহোদয় হয় মই আপোনালোকৰ মহামূল্যৱান সময় অলপ নষ্ট কৰিছোঁ হয়তো দুই এটা শ্লোকো গাইছোঁ কবিতাও গাইছোঁ মানুহৰ আবেগ অনুভূতি জন্মভূমিৰ প্ৰতি দায়বদ্ধতা বেলেগ বেলেগ ধৰণে মানুহে প্ৰকাশ কৰে মই বেলেগ ধৰণে প্ৰকাশ কৰিম হয়তো মোৰ আগৰ বক্তাসকলে বেলেগ ধৰণে প্ৰকাশ কৰিব অধ্যক্ষ মহোদয় মই মাত্ৰ এটা কথাই ক'ম যে আপোনালোকে সকলোৱে জানে যে আজি আমাৰ ভাৰতবৰ্ষত হিন্দু ধৰ্ম বিশ্বাস কৰে গোটেই পৃথিৱীত 100 কোটি মানুহে মুছলমান ধৰ্ম বিশ্বাস কৰে 160 কোটি মানুহে আৰু খ্ৰীষ্ট ধৰ্ম বিশ্বাস কৰে 220 কোটি মানুহে ইছলাম ধৰ্ম এটা অধ্যক্ষ মহোদয় আপুনি চাওক যে 220 কোটি মানুহে যেতিয়া এটা ধৰ্মক বিশ্বাস কৰে তেওঁ কিন্তু ধৰ্মগ্ৰন্থ এখন 160 কোটি মানুহে বিশ্বাস কৰে ইছলামক তেওঁৰ ধৰ্মগ্ৰন্থ এখন কিন্তু 100 কোটি মানুহে মাত্ৰ হিন্দু ধৰ্মক বিশ্বাস কৰে কিন্তু তাৰ ধৰ্মগ্ৰন্থ 4খন বেদ 18খন পুৰাণ 12খন উপনিষদ 2খন মহাকাব্য গতিকে আমি যিমানেই সংখ্যা আৰু সময় যে ভাৰতবৰ্ষত 33 কোটিৰ মাজত 1 ঘণ্টা আৰু মাত্ৰ এখন ৰাজ্যৰ কাৰণে 4 ঘণ্টা অধ্যক্ষ মহোদয় হিন্দু সৰু ধৰ্ম কিন্তু তেওঁৰ জ্ঞান আৰু গভীৰ বেছি হ'ব পাৰে আৰু মুছলমান ডাঙৰ ধৰ্ম খ্ৰীষ্টান ডাঙৰ ধৰ্ম হাতী মাৰি ভুৰুকাত বৰুৱাব পাৰে অধ্যক্ষ মহোদয় ঘণ্টা আৰু সময় লৈ মই ভাবোঁ যে এই ধৰণৰ কথা দি যেতিয়া আমি বাজেটৰ বিশ্লেষণ কৰিম এই হাউচৰ গৰিমা অধ্যক্ষ বৃদ্ধি নহয় বিধানসভাৰ গৰিমা বৃদ্ধি নহয় অধ্যক্ষ মহোদয় মই আশা কৰোঁ এই কথাখিনি মই ক'ব নালাগে তথাপিতো যিহেতু কোৱা হৈছে কাৰণে উত্তৰ দিয়াৰ প্ৰাসংগিকতাৰ প্ৰয়োজন বুলি অধ্যক্ষ মহোদয় মই প্ৰাসংগিকভাৱে উত্তৰ দিছোঁ অধ্যক্ষ মহোদয় এই বাজেটখনৰ যিটো মূল তত্ত্ব সেই মূল তত্ত্বটো হৈছে গাঁথনিগত পৰিৱৰ্তন কমলাক্ষদেৱ পুৰকাশ্যই কৈছে যে 2001 চনত অসমত অভাৰড্ৰাফ্ট আছিল অসমত ট্ৰেজাৰী চালান আছিলে আমাৰ দৰমহা ওলাব পৰা নাছিলে অধ্যক্ষ মহোদয় মই বহুত মোৰ বক্তৃতাত কৈছোঁ যে 2001 চনৰ পৰা 2005 চন আছিল অসমৰ উন্নয়নৰ এটা নতুন দিন দেখুওৱাৰ স্বপ্ন আছিলে কোনে অস্বীকাৰ কৰা নাই অধ্যক্ষ মহোদয় 2001 চনত গুপ্ত হত্যাৰ বিভীষিকাৰ পৰা আমি আঁতৰি আহিছিলোঁ অসমৰ বিত্তীয় পৰিৱেশে মূৰ দাঙিছিল ময়ো গৌৰৱ কৰোঁ যে বিত্ত ৰাজ্যিক মন্ত্ৰী হিচাপে তাত কিবা অলপ বৰঙণি জনাবলৈ ময়ো সক্ষম হৈছিলোঁ কিন্তু অধ্যক্ষ মহোদয় 2005 চনৰ পিছত আমাৰ ট্ৰেকটো ছাডেনলি সলনি হৈ গ'ল অধ্যক্ষ মহোদয় তাৰপিছত আমাৰ মনত বিশ্বাস আহিল যে সূতা আৰু কম্বলৰ ৰাজনীতিৰে জীৱনৰ পৰিৱৰ্তন হ'ব পাৰে ছাডেনলি ইকনমিক ৰিচাৰ্জেঞ্চিৰ কথাটো নোহোৱা হৈ গ'ল ছাডেনলি আমাৰ মাজত আহিল যে দিল্লীয়ে আমাক টকা দিয়া নাই আমি কেনেকৈ কৰিম আমি আত্মপ্ৰতিষ্ঠাৰ সংগ্ৰামখন যেন ক'ৰবাত হেৰুৱাই পেলাইছিলোঁ অধ্যক্ষ মহোদয় বাজেটখনত আমি চেষ্টা কৰিছোঁ যে 2001ৰ পৰা 2005ৰ পিছত যি দিনাৰ টানটো ছিঙি গ'ল 2005ৰ পৰা 2016লৈকে 2014লৈকে 2015লৈকে অধ্যক্ষ মহোদয় সেই তাঁৰডাল আকৌ আমি যোগ কৰিব খুজিছোঁ সেইডাল আকৌ আমি যোগ কৰিব খুজিছোঁ যে অসমে আকৌ এবাৰ আত্মপ্ৰতিষ্ঠাৰ পথত খোজ কাঢ়ক অধ্যক্ষ মহোদয় এই বাজেটৰ ডাঙৰ কথাটো হৈছে যে ইয়াত আমি নীতিগত পৰিৱৰ্তনৰ কথা কৈছোঁ অধ্যক্ষ মহোদয় আগতে কথা আছিল এই বাজেটৰ যেতিয়া বক্তৃতা হৈছে কোনো লক্ষ্য কৰা নাই অধ্যক্ষ মহোদয় যেতিয়া আমি কৈছোঁ যে নৱজাগ্ৰত অসম
অসমৰ মানুহৰ আত্মবিশ্বাসৰ পৰিণতিৰ ফল শব্দ দুটাক লৈ মোক বহুতে কৈছে যে ইয়াৰ মিনিং কি অধ্যক্ষ মহোদয় মই দুটা মাত্ৰ উদাহৰণ দিম এই বাজেটৰ দুটা পেৰাগ্ৰাফত আমি কৈছো তাৰ কাৰণে লিখোতে অলপ দীঘল হৈছিল তাত কোৱা হৈছিল যেতিয়া সৰ্বশিক্ষা অভিযানৰ আমি যেতিয়া চাউল আনো তেতিয়া এলপি স্কুলৰ শিক্ষকসকলে চাউল পায় কিন্তু ধনটো নাপায় ধনটো নোপোৱাৰ কাৰণে তেওঁলোকে চাউলটো বিক্ৰী কৰি কৰি ধনটো আনে আৰু যেতিয়া ধনটো আনে তেতিয়া যেতিয়া খৰচ কৰিবৰ কাৰণে ধনটো নাথাকে তেতিয়া ধনটোৰ অপব্যয় হয় আৰু ভাৰত চৰকাৰে তিনি মাহৰ মূৰে মূৰে টকা দিয়ে অধ্যক্ষ মহোদয় তিন টকা মূল্যৰ চাউল চাউল আনিলে সেই সময়ত বহুত আমাৰ একিবুদ্দিন আহমেদৰ সমষ্টিত বৰ আনন্দ উল্লাসৰ মাজত এই স্কিমটো উদ্বোধন কৰা হ'ল প্ৰশ্ন হ'ল অধ্যক্ষ মহোদয় চাউল আহিব কিন্তু ট্ৰেন্সপৰ্টেশ্যন কষ্ট কোনে দিব ছমাহলৈকে ভাৰত চৰকাৰে ট্ৰেন্সপৰ্টেশ্যন কষ্ট নিদিয়ে সদায় কোঅপাৰেটিভৰ এজেণ্টসকলে কয় যে আমি বন্ধ কৰি দিম কালি বন্ধ কৰি দিম অধ্যক্ষ মহোদয় এইবাৰ আমি আত্মবিশ্বাসৰ এটা প্ৰতিফলন দেখুৱাইছোঁ আমি কৈছো আমি দিল্লীৰ ওপৰত হাত নাপাতো এই বাজেটত কোৱা হৈছে যে মিড ডে মিলৰ টকা দিল্লীয়ে দিয়ক বা নিদিয়ক চেণ্ট্ৰেল নট ষ্টেট শ্বেয়াৰ ৰাজ্যিক অংশ নহয় কেন্দ্ৰীয় অংশ মই আগতে মুকলি কৰি দিম অধ্যক্ষ মহোদয় এই বাজেটত কোৱা হৈছে যে তিন টকা মূল্যৰ চাউলৰ ট্ৰেন্সপৰ্টেশ্যনৰ কষ্ট নব্বৈ দশ দিল্লীয়ে দিয়ক নিদিয়ক দিল্লীয়ে দিব মাৰ্চলৈকে দিব ফেব্ৰুৱাৰীত দিব জানুৱাৰীত দিব আমিতো ৰখি থাকিব নোৱাৰোঁ আমি কৈছো আগত আমি ডিপাৰ্টমেণ্টক দিম পিছত দিল্লীৰ পৰা টকা আহিলে আমি কাটি ৰাখিম অন্ধ্ৰপ্ৰদেশ কৰ্ণাটকে তেনেকে চৰকাৰ চলায় তেওঁলোকে আগত টকা দিয়ে তাৰপিছত টকা অহাৰ পিছত দিল্লীৰ পৰা টকা আহিলে ট্ৰেজাৰীত ৰাখি দিয়ে আজি আমি প্ৰথমবাৰৰ বাবে অধ্যক্ষ মহোদয় সাহস কৰিছো যে নহয় চেণ্ট্ৰেল শ্বেয়াৰ আমি আগতে ৰিলিজ কৰি দিম ষ্টেট শ্বেয়াৰটো দিমেই আমি লগত চেণ্ট্ৰেল শ্বেয়াৰ আগত ৰিলিজ কৰি দিম অধ্যক্ষ মহোদয় এই ধৰণৰ কথা নৱজাগ্ৰত অসমৰ প্ৰতিনিধিত্ব অধ্যক্ষ মহোদয় এই বাজেটখনত কৰিবলৈ আমি চেষ্টা কৰিছো অধ্যক্ষ মহোদয় ইয়াত কোৱা হৈছে যে ইয়াত আশাৰ বাণী দিয়া হৈছে আত্মবিশ্বাসৰ কথা কোৱা হৈছে আগৰ বাজেটখন ৰূপায়ণ হোৱা নাই অধ্যক্ষ মহোদয় মই আপোনাক বিনম্ৰতাৰে সৈতে কওঁ যে প্ৰথমবাৰৰ বাবে কোনোবা বিত্তমন্ত্ৰীয়ে সাহস কৰিছে ইয়াত ক'বৰ কাৰণে যে আগষ্ট মাহত এই পবিত্ৰ সদনলৈ মই আকৌ আহিম আৰু দুহেজাৰ পোন্ধৰ ষোল্ল সোতৰৰ বাজেট মই কিমান ৰূপায়ণ কৰিব পাৰিলোঁ আমি সম্পূৰ্ণ একো নোলোৱাকৈ আমি আপোনালোকৰ মাজত প্ৰকাশ কৰিম অধ্যক্ষ মহোদয় আগততো কোনো বিত্তমন্ত্ৰীয়ে কোৱা নাছিল যে বাজেটৰ মই একাউণ্টেবিলিটি দিম আজি ইয়াত আজি কোৱা হৈছে ফেব্ৰুৱাৰী মাহত অধ্যক্ষ মহোদয় আমি বাজেট দিছোঁ একত্ৰিছ মাৰ্চলৈকে সময় আছে ইয়াত কোৱা হৈছে যে বাজেটৰ ৰূপায়ণ হোৱা নাই অধ্যক্ষ মহোদয় বাজেট আমি একমাহ আগত বাজেট দিছোঁ কিন্তু আগৰ বাজেটৰ ৰূপায়ণৰ প্ৰক্ৰিয়া একত্ৰিছ মাৰ্চলৈকে চলি আছে আৰু মই এই পবিত্ৰ সদনক প্ৰতিশ্ৰুতি দিছোঁ যে আগষ্ট মাহত আমি আপোনালোকৰ মাজত আহিম যি কৰিব পৰা নাই পৰা নাই বুলি ক'ম যি কৰিব পাৰিছোঁ কৰিব পাৰিম বুলি ক'ম কিন্তু জনসাধাৰণক প্ৰতাৰণা কৰাৰ কথা এই মঞ্চৰ পৰা নহ'ব অধ্যক্ষ মহোদয় এয়া নৱজাগ্ৰত অসমৰ পৰিচয় এয়া ছেল্ফ কনফিডেণ্ট আত্মবিশ্বাসী অসমৰ পৰিচয় অধ্যক্ষ মহোদয় যেতিয়া পে কমিশ্যন দিয়া হৈছিল ইয়াত অভাৰড্ৰাফ্টৰ কথা কোৱা হৈছে হয় অধ্যক্ষ মহোদয় যেতিয়া কৰ্মচাৰীসকলক পে কমিশ্যনৰ ৰিপৰ্ট আহিছিলে দুহেজাৰ ছয় চনত অধ্যক্ষ মহোদয় ইট ৱাজ ইমপ্লিমেণ্টেড আফটাৰ থাৰ্টি নাইন মান্থছ ঊনচল্লিছ মাহৰ পিছত ৰূপায়ণ কৰা হৈছিল উইথ ওৱান ইয়াৰ এৰিয়া তাৰমানে ঊনত্ৰিছ মাহৰ এৰিয়াৰ তাৰপিছত প্ৰত্যেকটো ইলেকশ্যনৰ আগতে কৰ্মচাৰী পৰিষদ যায় এইবাৰ তোমাক ছমাহ দিলোঁ এইবাৰ গ'লো ছমাহ দিলোঁ অধ্যক্ষ মহোদয় ডেট ইজ দেয়াৰ ৰাইটছ আজি প্ৰথমবাৰৰ বাবে অসমৰ কোনো এখন চৰকাৰে কৈছে যে আমিতো পে কমিশ্যন আপোনালোকক দিমেই ফ্ৰম জিৰ' ডেট আমি আপোনালোকক এৰিয়াৰ দিম অৰ্থাৎ আজি বাইশ কোটি টকা এতিয়া কোনোবাই কৈছে বাজেটখন এইবিলাক কথাৰ ফুলজাৰি অধ্যক্ষ মহোদয় বিহুৰ আগতেতো কৰ্মচাৰীৰ হাতত টকাখিনি আহি যাব তেতিয়া যিসকলে ফুলজাৰি বুলি কৈছে তেওঁলোকে শব্দটো প্ৰত্যাহাৰ কৰিবনে নাই ইয়াততো কোনো লুকোৱাৰ কথা অহা নাই টকাটোতো পকেটত আহিব এক এপ্ৰিলৰ পৰা তেওঁলোকেতো বৰ্ধিত হাৰত দৰমহা পাব তাৰমানে এইটো কথাৰ ফুলজাৰি কেনেকৈ হ'ব পালে অধ্যক্ষ মহোদয় এই বাজেটত অধ্যক্ষ মহোদয় মানুহৰ হৃদয়ৰ বেদনা বুজিব চেষ্টা কৰা হৈছে মোৰ লগত যিসকল সদনৰ সন্মানীয় বিধায়ক আছে ৰাতিপুৱা আমাৰ বিধায়ক আৱাসত অধ্যক্ষ মহোদয় আপুনিও জানে ৰাতিপুৱাই বিধৱা মানুহসকল আহে আহি কয় মোৰ কম্পেনচনেট এপইণ্টমেণ্টৰ চাকৰি হোৱা নাই
ডিসি কোর্টত ফাইল পড়ি আছে, ডিরেক্টরেটত ফাইল পড়ি আছে, সেক্রেটারিয়েটত ফাইল পড়ি আছে, কোন আমি ভুক্তভোগী নহয়। আজি অধ্যক্ষ মহোদয় আমি সাহস করছো যে কর্মচারী এজন যেতিয়া মৃত্যু হব, কর্মচারীজনক আমি ধরি লম যে তেও সরকারি চাকরি করে আছে, অবসর দিনলৈকে তেওঁৰ পৰিবাৰে তেওঁ পোৱা দৰমহাটো পাই থাকিব, আৰু অবসৰৰ পিছত তেওঁ যেনেকে পেনচন পালেহেঁতেন তেনেকৈ তেওঁৰ পৰিবাৰে মৃত্যুলৈকে পেনচন পাই থাকিব। অধ্যক্ষ মহোদয়, এতিয়া এইটোতো কোনো ইয়াততো বাজেটৰ ফুলজাৰি নহয়। অধ্যক্ষ মহোদয়, আমিতো মে মাহৰ জুন মাহৰ ভিতৰত ইয়াক নটিফাই কৰি দিম, ইয়াত ফুলজাৰি কথাটো কৰ পাৰিলে? অধ্যক্ষ মহোদয়, অধ্যক্ষ মহোদয় আমি ইয়াতে কৈছো, আমি অধ্যক্ষ মহোদয় ইয়াতে কৈছো যে আমাৰ অসমৰ আজি আমাৰ যি সংস্কৃতি মুগা শিল্প আমি সংরক্ষণ কৰিব লাগিব। আজি বাজেটত অধ্যক্ষ মহোদয় আমি 100 কোটি টকা দিছো, লগত আমি কৈছো যে আৰু যদি কিবা লাগে অধ্যক্ষ মহোদয় আমাৰ কোনো আপত্তি নাই। প্রথমবারের বাবে অধ্যক্ষ মহোদয় আমি সিদ্ধান্ত লৈছো যে জানুয়ারি ফেব্রুয়ারি মার্চ এই লাস্টৰ 3 মাহত আমি 30%তকৈ ওপৰ খৰচ কৰিব নিদিও। আজি বিভাগৰ বিষয়াসকলক আমি নির্দেশ দিছো যে আপোনালোকে স্যাংশনের কারণে রখিব নালাগে, এপ্রিল মের ভিতরতে আপোনালোকে সকলো আসনি টেন্ডার করক, আপোনালোকে স্যাংশন পাওক নাপাওক কথা নাই, টেন্ডার করে রেডি হোক, জানুয়ারি ফেব্রুয়ারি মার্চত আপোনালোকে 30%-র উপর টাকা খরচ করিব নোৱাৰে। অধ্যক্ষ মহোদয় আজি আমি চেষ্টা করছো যে কর্মচারী সকলে রিটেনশনের কারণে কিয় টাকা দিব লাগে, কর্মচারী সকলে রিটেনশনের কারণে টেবুলে টেবুলে কিয় ঘুরিব লাগে। অধ্যক্ষ মহোদয় আমি ফান্ডামেন্টাল পরিবর্তন আনিব খুজিছো। আজি আমি ট্রেজারি সকলক স্পষ্টভাবে নির্দেশ দিছো যে এক্সেপ্ট ওয়ার্ক চার্জ মাস্টার রোল আর কন্ট্রাকচুয়াল এমপ্লয়ির বাদে আপোনালোকে কারো রিটেনশন নিবিচারিব, কোনো এএনএম রিটেনশনের কারণে আহিব নালাগে, সকলোৱে অটোমেটিক রিটেনশন পাব, ইয়াত আর কোনো ফাইল নুঘুরে। অধ্যক্ষ মহোদয়, অধ্যক্ষ মহোদয় আমি এই কথাবোৰ নবজাগ্রত অসম আত্মবিশ্বাসী অসমৰ পরিচয় হিসাবে অধ্যক্ষ মহোদয় এই কথাবিলাক আমি কব চেষ্টা কৰিছো। অধ্যক্ষ মহোদয় এইখন সদনতে মই শুনিছিলো আমাৰ প্ৰাক্তন মুখ্যমন্ত্রী ডাঙৰীয়া, আমাৰ সদনৰ বহু বিধায়কে ভাষণত কৈছিলে যে আমাৰ অসমৰ প্ৰশাসন পৰিৱৰ্তন কৰিলে টেবুল কমাব লাগিব, কমাব লাগিব। অধ্যক্ষ মহোদয় কিন্তু কমোৱাৰ বিগিনিংটো ক'ত আছিল, কমোৱাৰ আৰম্ভণিটো ক'ত আছিল? অধ্যক্ষ মহোদয় আৰম্ভণিটো কোনেও কৰিব পৰা নাছিল, এইবাৰ বাজেটত আমি আৰম্ভণি কৰিছো। আমি কৈছো অধ্যক্ষ মহোদয় আমাৰ পুৰণা প্ৰাক্তন মন্ত্ৰীসকল ইয়াত আছে, আগত যেতিয়া ডিপাৰ্টমেণ্টে সিলিঙৰ কাৰণে আহে আহোঁতে ডিৰেক্টৰ অফিচৰ কেৰাণীজনৰ পৰা ডিৰেক্টৰৰ পৰা কমিশনাৰৰ পৰা পি এন ডিৰ পৰা বিত্ত বিভাগলৈকে, আৰু ঘূৰি যাওঁতেও বিত্ত বিভাগৰ পৰা পি এন ডি বিভাগৰ পৰা কমিশনাৰৰ পৰা ডিৰেক্টৰলৈকে। এইবাৰ অধ্যক্ষ মহোদয় আমি এই ভাষণত কৈছো যে আপোনালোকৰ ফাইলটো অহাৰ পিছত বিত্ত বিভাগে সিলিং দিব ডাইরেক্টলি ট্রেজারিলৈকে, সেই আর ফাইল কোনো মন্ত্রীর টেবুলত ঘুরি নাহে, কোনো বিষয়ার টেবুলত ঘুরি নাহে, মাত্র এটা নির্দেশের জড়িয়ে অধ্যক্ষ মহোদয় 69 টেবুল 69 টেবুল আমি অধ্যক্ষ মহোদয় নোহা করছো। এই বাজেটত স্ট্রাকচারেল রিফর্মর কথা কৈছো অধ্যক্ষ মহোদয়। অধ্যক্ষ মহোদয় আমি আমি যেতিয়া এই বাজেটখন প্রস্তুত করেছিল সেই সময়ত আজি নুরুল হুদা ডাঙরিয়ায় কৈছিলে যে আমার শিক্ষক নাই, আজি প্রথমবারের বাবে আমি সাহস করছো যে 48,000 বিদ্যালয় আমি এমালগেমেট করিম, 1 কিলোমিটার ভিতর 1-2-3 বিদ্যালয় ছাত্র নাই, শিক্ষক অপর্যাপ্ত, আমি কৈছো 1 কিলোমিটার 3 বিদ্যালয় লৈ আহি আমি এখন বিদ্যালয় করিম। অধ্যক্ষ মহোদয় আমি কোনো বিষয়কে টাচ নকৰাকৈ এৰি দিয়া নাই। ইয়াতে অধ্যক্ষ মহোদয় যেতিয়া আমি বাজেট বনাইছিলো, আজি আপোনালোকে গৌরব কৰিব এইখন সদনে যে ভারতবর্ষের সকলো রাষ্ট্রীয় বাতৰি কাকত, টাইমস অব ইন্ডিয়া, হিন্দুস্তান টাইমস, ইন্ডিয়ান এক্সপ্রেস, সকলো বাতৰি কাকতে আজি ভূয়সী প্রশংসা কৰিছে যে অসমে এখন রাজ্য যিখন রাজ্যে নিজৰ পিতৃ মাতৃক আর্থিক নিরাপত্তা দিয়ার কথা চিন্তা কৰিছে। অধ্যক্ষ মহোদয় ময়ো দেখা নাছিলো, যোৱাকালি মই দিল্লীত আছিলো, মোৰ এজন বন্ধু আহি মোক কলে যে আমি গৌরব অনুভব কৰিছো যে অসমৰ বাজেটৰ কথা ইমান ডাঙৰ ডাঙৰ আখৰেৰে টাইমস অব ইন্ডিয়া, হিন্দুস্তান টাইমসৰ নেচনেল এডিশনত প্ৰকাশ হৈছে। অধ্যক্ষ মহোদয় এয়া নবজাগ্ৰত অসম আৰু আত্মবিশ্বাসী অসমৰ অধ্যক্ষ মহোদয় পৰিচয়। আজি আমি বিনম্ৰতাৰে সৈতে কব খোজো, ৰকিবুল হুছেইন ডাঙৰীয়াই যেতিয়া ভাষণ দিছিল তেতিয়া তেওঁ লেতেৰা কাপোৰৰ কথা কৈছে,
অধ্যক্ষ মহোদয় বিশেষণীয় বিশেষণ আমারও আছে কিন্তু যোৱা দুটা তিনি বছৰ অভিজ্ঞতাই মোক অধ্যক্ষ মহোদয় শিকাইছে যে বিজয়ে মানুহক বিনম্র কৰিব লাগে অধ্যক্ষ মহোদয় বিনম্রতা আমাৰ জীৱনৰ অলংকাৰ পুৰণা কথা মই কব যোৱা নাই কিন্তু এইখন হাউছে এটা কথা পাহৰি যোৱা উচিত নহয় যে যি সময়ত মোৰ লগত ইয়াত বিধায়কসকল আছে আজি ইয়াতে নিৰাপত্তাৰ প্ৰত্যাহাৰৰ কথা কোৱা হয় অধ্যক্ষ মহোদয় যিদিনাখন 12 জন বিধায়কৰ ইয়াতে যিদিনাখন 12 জন বিধায়কৰ অধ্যক্ষ মহোদয় বিধায়কত্ব লোপ কৰা হৈছিল 24 ঘণ্টাৰ ভিতৰত তেওঁলোকৰ লগত থকা সকলো নিৰাপত্তা অধ্যক্ষ মহোদয় প্ৰত্যাহাৰ কৰা হৈছিল তেওঁলোকৰ এমএলএ ফাণ্ড ফ্ৰীজ কৰা হৈছিল আৰু 15 দিনৰ ভিতৰত তেওঁলোকক বিধায়ক আবাস এৰি যাবলৈ বাধ্য কৰা হৈছিল অধ্যক্ষ মহোদয় ইতিহাস করুন অধ্যক্ষ মহোদয় সেইভাবে মই কৈছো যে বিজয়ে বিনম্রতা শিকায় আৰু সেই কাৰণে মই বিনম্রতাৰ সীমা চেৰাই যাব খোজা নাই অধ্যক্ষ মহোদয় অধ্যক্ষ মহোদয় আমি অষ্টাদশী উন্নয়নৰ মুকুতাৰ মালা কথা কৈছো 18 গীতাৰ 18টা অধ্যায় 18টা পুৰাণৰ 18খন অধ্যায় মহাভাৰতৰ যুদ্ধত 18টা অক্ষহনি সৈন্যই যুঁজিছিল 18 আমাৰ বাবে পবিত্ৰ শব্দ আৰু সেইভাবে আমি কৈছো অষ্টাদশী উন্নয়নৰ মুকুটামালা মই আপোনাক প্ৰতিশ্ৰুতি দিছো অধ্যক্ষ মহোদয় ইয়াতে কোনোবাই কৈছে চৰকাৰৰ পুঁজি কত অধ্যক্ষ মহোদয় একেজন ব্যক্তি অহা বছৰ মাৰ্চত আপোনাৰ মাজলৈ উভতি আহিম যে এই 18 অষ্টাদশী উন্নয়নৰ মুকুটাৰ মালাৰ এটা কামো অধ্যক্ষ মহোদয় নোহোৱাকৈ নাথাকে এই পবিত্ৰ সংকল্প এই সদনৰ পবিত্ৰ মজিয়াত মই কৰিছো অধ্যক্ষ মহোদয় আমি বিশ্বাস কৰো যে এখন সৰ্বাংগীন অসমৰ আৰু সেই সৰ্বাংগীন অসমৰ তেতিয়াহে স্থাপন হ'ব যেতিয়া এইখন অসমৰ পৰা কিছুমান ধ্যান আৰু ধাৰণা আঁতৰি যাব আজি কোৱা হৈছে সংখ্যালঘুৰ কাৰণে আঁচনি দিয়া হোৱা নাই অধ্যক্ষ মহোদয় কোন সংখ্যালঘু আজি ধুবুৰী জিলাত হিন্দু সংখ্যালঘু আজি মৰিগাঁও জিলাত হিন্দু সংখ্যালঘু আজি হাইলাকান্দি জিলাত হিন্দু সংখ্যালঘু আৰু কামৰূপ মহানগৰ শিৱসাগৰ জিলাত অধ্যক্ষ মহোদয় মুছলমান সংখ্যালঘু সংখ্যালঘুৰ পৰিভাষা 60 বছৰত অসমে সলনি কৰিছে কোনোবা জিলাত যদি হিন্দুৱে সহানুভূতি বিচাৰে কোনোবা জেগাত অধ্যক্ষ মহোদয় মুছলমানে সহানুভূতি বিচাৰে অৰ্থাৎ অধ্যক্ষ মহোদয় কৰবাত যদি হিন্দু সংখ্যালঘু কৰবাত মুছলমান সংখ্যালঘু সেইকাৰণে সংখ্যালঘু আৰু সংখ্যাগুৰুৰ এই কমপ্লেক্স ডেফিনেশ্যনৰ পৰিৱৰ্তে আব্দুল খালেক ডাঙৰীয়াই কোৱাৰ দৰে অমৃত পুত্ৰ মানৱৰ আমি ক্ষমা কৰিব লাগিব আৰু সেইবাবে আমি কৈছো যেতিয়া 1,00,000 নিবনুৱা যুৱক যুৱতীৰ কথা কম যে বেংকত লোন পাব প্ৰতিটো সমষ্টিতে অধ্যক্ষ মহোদয় লোন পাব সংখ্যালঘু অধিষ্ঠ জনিয়াটো লোন পাব আৰু তথাকথিত সংখ্যাগুৰু অধিষ্ঠ আমাৰ ধুবুৰীটো লোন পাব কাৰণ ধুবুৰীখন নো লংগাৰ ইতি যে সংখ্যাগরিষ্ঠ ৰাজ্য জিলা অধ্যক্ষ মহোদয় যেতিয়া কনকলতাৰ আত্মসহায়ক গোটৰ কথা কব হিন্দু মুছলমান সকলো মহিলাই তাৰ সুযোগ পাব যেতিয়া 1,000 কাঠৰ দলঙৰ পকীকৰণ হ'ব ৱাজেদ আলী চৌধুৰী আটাইতকৈ গুৰুত্বপূৰ্ণ দলংখন তাত বিবেচনাৰ কাৰণে আহিব অধ্যক্ষ মহোদয় সংখ্যালঘু আৰু সংখ্যাগুৰুৰ এই আৰ্টিফিচিয়েল সীমাৰেখাৰ পৰিৱৰ্তে অসমৰ দৰিদ্ৰ মানুহৰ উন্নয়নৰ কথা কোৱা আজি সময় হৈছে অধ্যক্ষ মহোদয় আৰু সেইবাবে এই বাজেটখনত মই জানি বুজি আৰু জ্ঞান আৰু সুস্থ বিবেকেৰে সৈতে লাহে লাহে সংখ্যালঘু শব্দটোৰ পৰা আঁতৰি আহিব খুজিছো সংখ্যালঘু আৰু সংখ্যাগুৰুৰ পৰিৱৰ্তে দৰিদ্ৰ নাৰায়ণৰ কথা ক'ব চেষ্টা কৰা হৈছে যদি দৰিদ্ৰ নাৰায়ণৰ আমি কথা কওঁ অধ্যক্ষ মহোদয় তাত সংখ্যালঘু পৰিব তাত সংখ্যাগুৰুও পৰিব কিন্তু যেতিয়া আমি সংখ্যালঘুৰ কথা কৈ যাম অধ্যক্ষ মহোদয় সেই একেজন মানুহকে বৰপেটাত আমি কাক সংখ্যালঘু কম কাক সংখ্যাগুৰু কম তাৰ উত্তৰ হয়তো আজি খালেক ডাঙৰীয়াই দিব নোৱাৰে অধ্যক্ষ মহোদয় কাৰণ জনবসতি ডেমগ্ৰাফিক কথা ইয়াত মই ৰাজনৈতিক কথা টানিব নোখোজো আজি ৱাজেদ চৌধুৰী ডাঙৰীয়াই কব যে দক্ষিণ খালমাৰাত সংখ্যালঘু কোন আৰু সংখ্যাগুৰু কোন অধ্যক্ষ মহোদয় গতিকে বিবেকানন্দই কোৱাৰ দৰে মহামানৱ মহাত্মা গান্ধীয়ে কোৱাৰ দৰে আমি দৰিদ্ৰ নাৰায়ণৰ সেৱা কৰিব লাগিব অধ্যক্ষ মহোদয় আৰু দৰিদ্ৰ নাৰায়ণৰ সেৱা যদি কৰোঁ তেতিয়া সংখ্যালঘুৰো তথাকথিত সংখ্যালঘুৰো উন্নতি হ'ব আৰু সংখ্যাগুৰুৰো উন্নয়ন হ'ব অধ্যক্ষ মহোদয় ইয়াত অধ্যক্ষ মহোদয় কোৱা হৈছে যে মুখ্যমন্ত্ৰীৰ জীৱনজ্যোতি আঁচনি আছিল অধ্যক্ষ মহোদয় নুৰুল হুদা ডাঙৰীয়াই কৈছে সেইখন চৰকাৰত অধ্যক্ষ মহোদয় ময়ো আছিলোঁ কল্পতৰু আঁচনি 10,000 দিয়া হৈছিল কল্পতৰু আঁচনি 10,000 জেগাত পিছত 4,000-5,000লৈকে নামাই দিয়া হৈছিল আৰু এইবাৰ আমি কৈছো নহয় এবাৰ প্ৰথম বছৰতে আমি 1,00,000 নিবনুৱাক 1,00,000ৰ পৰা আমি 2,00,000 টকাকৈ আমি লোন দিম অধ্যক্ষ মহোদয়
যেতিয়া আমি স্কুটিৰ কথা কৈছিলোঁ মোৰ মনত আছে ৰকিবুল হুসেইন ডাঙৰিয়া যেটা প্ৰথম বক্তৃতা দিছিল স্কুটি কত গল ইলেকশ্যনত আপোনালোকে স্কুটিৰ কথা কৈছিলে এটা স্কুটি আনোতে কৈছে তেল কত গল অধ্যক্ষ মহোদয় আমি জানো কি কৰিব লাগে আমি কৈছোঁ স্কুটি এক উপাদান আত্মবিশ্বাসী অসমৰ ৰূপক আত্মবিশ্বাসী অসমক ৰিফ্লেক্ট কৰে কিন্তু আমি ছাত্ৰীসকলক কি কম যে আপোনালোকে স্কুটি লক নহলে স্কুটিৰ সমান নগদ ধন লক যুতুকে আপোনালোকে বিচাৰে অধ্যক্ষ মহোদয় ইয়াতে আমি কোৱা নাই যে কাৰোবাৰ ওপৰত আমি স্কুটিখন জোৰ কৰি দিম তেওঁ যাতে তেল ভৰাবৰ কাৰণে টকা নাপায় অধ্যক্ষ মহোদয় আমি ছোৱালীসকলক কম যে তোমালোকে ভাল ৰিজাল্ট কৰিছা তোমালোকে নৱজাগ্ৰত অসমক প্ৰতিনিধিত্ব কৰা তোমালোকে এখন স্কুটি চলোৱা চাইকেল চলাব নালাগে স্কুটি চলোৱা আৰু স্কুটি চলাবৰ কাৰণে যদি অসুবিধা আছে স্কুটিৰ সমান টকা লৈ এই টকাখিনি তোমালোকে শিক্ষাৰ কামত ব্যৱহাৰ কৰা অধ্যক্ষ মহোদয় ইয়াত এছ এছ জিৰ কথা কোৱা হৈছিলে যে এক লাখ এছ এছ জিক আজি আমি কৈছোঁ অধ্যক্ষ মহোদয় মই স্পষ্টভাৱে কৈছোঁ কংগ্ৰেছৰ সময়ত তেওঁলোকে ঘোঁৰাৰ দৌৰটো আৰম্ভ কৰিছিল ফৰ্থ ইয়াৰত অধ্যক্ষ মহোদয় আমি ঘোঁৰাৰ দৌৰটো আৰম্ভ কৰিছোঁ ছেকেণ্ড ইয়াৰত এক লাখ নিবনুৱাক এইবাৰ স্বয়ং আঁচনিৰ কথা কৈছোঁ অধ্যক্ষ মহোদয় অহাবাৰ দুই লাখৰ কথা কম তাৰ পিছৰবাৰ চাৰি লাখৰ কথা কম আৰু দহ লাখ নিবনুৱাৰ হাতত টকা নোপোৱালৈকে আমি ক্ষান্ত নহওঁ আমি কাম কৰি গৈ থাকিম অধ্যক্ষ মহোদয় এইবাৰ এক লাখ আত্মসহায়ক গোটৰ কথা কৈছোঁ অহাবাৰ আমি দুই লাখ গোটৰ কথা কম পঁচিছ হাজাৰৰ পৰা পঞ্চাছ হাজাৰৰ কথা কম পঞ্চাছ হাজাৰৰ পৰা এক লাখৰ কথা কম আৰু যিদিনাখনলৈকে ভাৰতীয় জাতীয় কংগ্ৰেছ চৰকাৰৰ দিনত আত্মসহায়ক গোটত পাঁচ হাজাৰ টকা দিয়া হৈছিল আৰু এইখন চৰকাৰে যেতিয়ালৈকে আত্মসহায়ক গোটত পাঁচ লাখ টকাকৈ নিদিয়ে তেতিয়ালৈকে অধ্যক্ষ মহোদয় আমি ক্ষান্ত নহওঁ বিকাশৰ যজ্ঞ চলি থাকিব আৰু বিকাশৰ নতুন ৰাস্তা অসমৰ ৰাইজক অসমৰ আইসকলক মহিলাসকলক অধ্যক্ষ মহোদয় আমি দেখুৱাই লৈ গৈ থাকিম অধ্যক্ষ মহোদয় আজি ইয়াত বহুত গুণী জ্ঞানী ব্যক্তিয়ে কেতিয়াবা কেতিয়াবা প্ৰশ্ন কৰিছে যে পুঁজি ক'ত পাব আমাৰ বিধায়িনী দলৰ দলপতি বিৰোধী দলপতি দেৱব্ৰত শইকীয়া ডাঙৰীয়াই কৈছে যে এহেজাৰ কাঠৰ দলং হ'ব এশ কোটি দি কি হ'ব ধাৰণাৰ অধ্যক্ষ মতে আমাৰ সকলোৰে ধাৰণা আছে কিন্তু ধাৰণাবিলাক আমি যেতিয়া প্ৰকাশ কৰোঁ তেতিয়া কেতিয়াবা কেতিয়াবা হয়তো আমি পুৰণা কথা পাহৰি থাকোঁ গোটেই ব্ৰিজবিলাক দলংবিলাক বনাওঁতে প্ৰথম আৰম্ভ হয় ব্ৰিজৰ নক্সা দি ব্ৰিজৰ নক্সাৰ পিছত হ'ব ছইল টেষ্টিং ছইল টেষ্টিঙৰ পিছত লোড টেষ্টিং লোড টেষ্টিঙৰ পিছত তাৰ ডি পি আৰ আহিব ডি পি আৰবিলাক আমি অনুমোদন কৰিব লাগিব এই বছৰ অধ্যক্ষ মহোদয় আমাক টকা নালাগে আমাক টকা লাগিব ছেকেণ্ড এণ্ড থাৰ্ড ইয়াৰত আৰু এই বছৰ মাত্ৰ প্ৰশাসনী অনুমোদন আমাক দিব লাগিব তাৰ কাৰণে এশ কোটি যথেষ্ট টকা অধ্যক্ষ মহোদয় কথাবোৰ আমিও জানো বিশেষকৈ কংগ্ৰেছ দলৰ বিধায়কসকলে আমাৰ আমাৰ লগত থকা বিধায়কসকলতকৈ বেছি ভালকৈ জানে যে কেনেকৈ প্ৰশাসনীয় অনুমোদন আৰম্ভ হয় আৰু প্ৰশাসনীয় অনুমোদনৰ কাৰণে এশ কোটি যথেষ্ট টকা তাত কোনো অসুবিধা নাই অধ্যক্ষ মহোদয় আমি সকলোৱে জানো আজি ইয়াতে কোৱা হৈছে যে সিদিনাখন মই বাতৰি কাকত এখনত দেখিলোঁ ক'লে যে নগাঁও ধুবুৰী আৰু আমাৰ লখিমপুৰৰ মেডিকেল কলেজে আৰম্ভ হোৱা নাই নলবাৰী আৰু তিনিচুকীয়াৰ কেনেকৈ হ'ব অধ্যক্ষ মহোদয় মই ৰাইজক ক'ব খোজোঁ যে আমাৰ সমাজত সংঘাত চলি থাকিব আশা আৰু ফ্ৰাষ্ট্ৰেশ্যনৰ মাজত বিটুইন হোপ এণ্ড ফ্ৰাষ্ট্ৰেশ্যন আমি অসমৰ এটা প্ৰজন্ম আছিল অসমত বিভীষিকা দেখিছিল গুলী বাৰুদ বম দেখিছিল অসমত আন্দোলন দেখিছিল স্বাভাৱিকতে হতাশা তেওঁলোকৰ চৰিত্ৰৰ লগত সন্নিৱিষ্ট হৈছে এইটো জাতিগত চৰিত্ৰ হিচাপে ডাঙৰ হয় কিন্তু আজি নতুন প্ৰজন্মই গুগল দেখিছে টুইটাৰ দেখিছে আজি নতুন প্ৰজন্মই বিশ্বক দেখিছে নতুন প্ৰজন্মই মানুহৰ পৰা আশা বিচাৰে আজি কোনো পলিটিচিয়ান বাচি থাকিব নোৱাৰে যদিহে হি ডাজেণ্ট চেল হোপ হি ডাজেণ্ট চেল এক্সপাইৰেশ্যন আজি ৰাজনীতি কৰা মানুহে আশাৰ বাতৰি বহন কৰিবই লাগিব আৰু সেইকাৰণে অধ্যক্ষ মহোদয় আশাই প্ৰত্যাহ্বানৰো জন্ম দিয়ে সেই বাতৰি কাকতখনত দেখাৰ পিছতে মই গধূলি সিদ্ধান্ত লৈছিলোঁ যে এই বাজেট চলি থকাৰ মাজতে নগাঁও লখিমপুৰ আৰু ধুবুৰী মেডিকেল কলেজৰ কাম আৰম্ভ হ'ব লাগিব মই বিষয়াসকলক মাতি আনি কৈছিলোঁ যে বাজেট শেষ হ'ব নোৱাৰে তাৰ আগতে তিনিখন মেডিকেল কলেজৰ কাম আৰম্ভ হ'ব লাগিব অধ্যক্ষ মহোদয় বিনম্ৰতাৰে সৈতে আপোনাক কওঁ সোতৰ তাৰিখে কেন্দ্ৰীয় স্বাস্থ্যমন্ত্ৰী অসমলৈ আহিব নগাঁও আৰু ধুবুৰীৰ মেডিকেল কলেজৰ কাম আৰম্ভ হ'ব আধাৰশিলা নহয় অধ্যক্ষ মহোদয় খুটা ফুটা হ'ব কাম আৰম্ভ কৰা হ'ব আৰু নিৰন্তৰ গতিত কাম চলিব অধ্যক্ষ মহোদয় দুশ ত্ৰিশ কোটি টকাকৈ আমি অনুমোদন দিছোঁ
আগত আধারশিলা হৈছিল অনুমোদন নাছিল জুয়া মাহত আমি অনুমোদন দিছো আমি কাম আৰম্ভ কৰিম আৰু একেই আত্মবিশ্বাসেৰে মই নলবাৰী আৰু তিনিচুকীয়া মানুহক কম যে মেডিকেল কলেজ হ'ব এয়া ভাৰতীয় জনতা পাৰ্টি সৰ্বানন্দ সোনোৱাল মন্ত্রী সভাৰ সংকল্প আৰু আমি যিখিনি কৈছো অধ্যক্ষ মহোদয় আমি সেই কামখিনি কামত পৰিণত কৰি দেখুৱাম সেইখিনি আৰু সততা আৰু সাহস আমাৰ মাজত আছে অধ্যক্ষ মহোদয় আমি এই যেতিয়া বাজেটৰ কথা কৈছিলোঁ তেতিয়া বহুত মানুহ বহুত ৰাইজে বাহিৰত মই কোৱা শুনিছো যে টকা পইচা আমি পাম নে নাম টকা পইচা আমাৰ লগত আহিব নে নাই মোৰ দায়িত্ব বিত্তমন্ত্রী হিচাপে এইখন সদনক অবগত কৰোৱা যে আমাৰ পুঁজি ক'ৰ পৰা আহিব 85,000 কোটি টকা আমি খৰচ কৰিম বুলি কৈছো অধ্যক্ষ মহোদয় মোৰ ভাগ্য বা আমাৰ চৰকাৰখনৰ ভাগ্য আমি এইখিনি সময়ত অসমৰ দায়িত্বত আহিলো আমি শাসনত আহিলো যিখিনি সময়ত গোটেই সমগ্ৰ অসমতে ভাৰতবৰ্ষতে এটা দুর্নীতিৰ বিপৰীতে টেক্স কমপ্লায়েন্স সোসাইটি এখনৰ লাহে লাহে জন্ম হবলৈ আৰম্ভ কৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰিয়া ডিমনিটাইজেশ্যনৰ পিছত সাডেনলি মানুহৰ মাজত এটা নতুন টেক্স কমপ্লায়েন্সৰ নতুন চৰিত্ৰ এটা অহাটো আমি পৰিলক্ষিত কৰিছো আপুনি জানি আচৰিত হ'ব এইখন হাউচত যেতিয়া মই শাসক পক্ষত আছিলোঁ তেতিয়া মই এদিন এটা প্ৰশ্ন কৰিছিলোঁ যে 2005তো অসমৰ টেক্সৰ গ্ৰোথ 21% আছিল 20% আছিল আজি টেক্সৰ গ্ৰোথ কিয় 7% তেতিয়া উত্তৰ দিয়া হৈছিল যে ভেট বেলেগ নন ভেট বেলেগ বহুত ধৰণৰ কথা আজি অধ্যক্ষ মহোদয় আপোনাক মই গৌৰৱেৰে কৈতে কওঁ ভেট নন ভেট জিএছটি টেক্স এক্সাইজ সকলো ধৰিও আজি জানুৱাৰী মাহতে অধ্যক্ষ মহোদয় অসম চৰকাৰে কৰৰ ক্ষেত্ৰত 17% গ্ৰোথ অলৰেডি আমি এষ্টাব্লিছ কৰিছো অধ্যক্ষ মহোদয় ইৰেস্পেক্টিভ অফ এনিথিং আৰু মোৰ বিশ্বাস আছে যে 31 মাৰ্চলৈকে এই গ্ৰোথ ইতিহাসৰ হায়েষ্ট টেক্স গ্ৰোথলৈকে পৰিগণিত হ'ব অধ্যক্ষ মহোদয় আপুনি জানি ভাল পাব যে জিএছটি যেতিয়া আমি কথা পাতিছিলোঁ ইয়াৰ বাজেট স্পীচত এটা লাইন আছে যে জিএছটিত অসমৰ সক্ৰিয় ভূমিকা যেতিয়া আজি প্ৰত্যেক বছৰে আমি ইণ্ডাষ্ট্ৰিক টেক্স এক্সেমশ্যন দিওঁ 300 কোটি টকা আমি যেতিয়া জিএছটিৰ মিটিঙত গৈছিলোঁ তেতিয়া আমি কৈছিলোঁ যে আমি যদি টেক্স এক্সেমশ্যন দিছিলোঁ আৰু সেইকাৰণে সেই কৰটো একাউণ্ট জেনেৰেলৰ অডিটত ৰিফ্লেক্ট হোৱা নাই আপোনালোকে এই টেক্সটো আমাৰ গ্ৰোথৰ লগত আপোনালোকে যোগ দিব লাগিব তেখেতসকলে আপত্তি কৰিছিল আমি কৈছিলোঁ সেই কথাটো নহ'ব আপোনালোকে যোগ দিবই লাগিব লগত আমি কৈছিলোঁ যে অসমৰ দৰে ৰাজ্যত আমাৰ টেক্সৰ গ্ৰোথ 7% 8% 9% হয় কিন্তু এইবাৰ আমাক আমি আপোনালোকৰ পৰা বিচাৰিছোঁ যে আমাক এটা চেকুলাৰ গ্ৰোথ দিব লাগে আৰু চেকুলাৰ গ্ৰোথটো মিনিমাম 14% হ'ব লাগে অধ্যক্ষ মহোদয় এই দুইটা কথা মাননীয় বিত্তমন্ত্ৰী অৰুণ জেটলী ডাঙৰীয়াই উত্তৰ পূব আৰু কেন্দ্ৰীয় শাসিত ৰাজ্যৰ বাবে উত্তৰ পূব হিমালয় আৰু জম্মু কাশ্মীৰৰ বাবে মানি লৈছিল আৰু তাৰ পৰিপ্ৰেক্ষিতত অসমে প্ৰতি বছৰে প্ৰায় 2,000 কোটি টকাৰ অতিৰিক্ত কৰ লাভ কৰিব অধ্যক্ষ মহোদয় যিটো আগত কেতিয়াও হোৱা নাছিল আমাৰ টেক্স কেতিয়াও 2,000 কোটি টকাকৈ বছৰত বঢ়া নাছিল এতিয়া জিএছটিত 14% আমাক চেকুলাৰ গ্ৰোথ দিয়াৰ কাৰণে অধ্যক্ষ মহোদয় মোৰ লগত একজেক্ট হিচাপটো আছে মই হাউচক শ্বেয়াৰ কৰি মোৰ কথাটো কৈ থাকোঁতে যে আমি কিমান পাৰ্চেণ্ট আমি গ্ৰোথ পাম অধ্যক্ষ মহোদয় যিটোৰ কাৰণে আমি আত্মবিশ্বাসী যে আমাৰ এই বাজেটখন ফাইনেন্স কৰোঁতে আমি যি ধৰণে ভাৰত চৰকাৰৰ পৰা সহায় পাইছোঁ যে আমাৰ বাজেটখন ফাইনেন্স কৰোঁতে আমাৰ বিশেষ কোনো অসুবিধা নহ'ব আৰু এই কামখিনি আমি কৰিব পাৰিম অধ্যক্ষ মহোদয় আপোনাক জনাবলৈ পাই আমি ভাল পাইছোঁ যে যোৱা বছৰ ডিচেম্বৰৰ এই সময়ছোৱাত অসম চৰকাৰৰ যি খৰচ কৰিছিলে সেই খৰচৰ ওপৰত গৈ অধ্যক্ষ মহোদয় মোৰ লগত হিচাপটো আছে 2015-16 চনত অসমে জি এছ টিৰ সমপৰ্যায়ৰ ভেট কালেক্ট কৰিছিল 5,611 কোটি টকা 2017-18 চনত আমাৰ বৃদ্ধিৰ পৰিমাণ হ'ব 1,771 কোটি টকা অধ্যক্ষ মহোদয় আমি নিজে যিমানে কালেক্ট নকৰোঁ কিয় আমাৰ টেক্স কেতিয়াও 1,771 কোটি টকা গ্ৰোথ নহৈছিল আজি আমাৰ সৌভাগ্য যে আমি জি এছ টিৰ কাৰণে 1,771 কোটি টকা আমি ষ্ট্ৰেইটৱে অসমৰ বাজেটলৈকে আমি আনিব পাৰিছোঁ তাৰপিছত অধ্যক্ষ মহোদয় আৰ আই ডি এফৰ ক্ষেত্ৰত অসমক দি আছিলে 600 কোটি টকা এইবাৰ আৰ আই ডি এফৰ ক্ষেত্ৰত আমাৰ গ্ৰাণ্ট বৃদ্ধি হৈছে 850 কোটি টকা
অধ্যক্ষ মহোদয় আমাৰ যেটো ডিভলিউশন অফ সেন্ট্রাল ট্যাক্সেস ডিভলিউশন অফ সেন্ট্রাল ট্যাক্স আছিল 2017-18 চনত 22398 কোটি টকা এই বছৰ আমাৰ কেন্দ্ৰীয় চৰকাৰৰ বাজেটত ডিভলিউশন অফ সেন্ট্রাল ট্যাক্স ইয়াতে আমাক আমাৰ ডিভলিউশন অফ সেন্ট্রাল ট্যাক্সত আমাৰ অধ্যক্ষ মহোদয় প্ৰায় 1000 কোটি টকা আমাৰ বৃদ্ধি হৈছে আমাৰ যেটো সেন্ট্রাল ডিভলিউশন অফ ট্যাক্সেস এই গুটে বিলাকৰ পৰা চালে আৰু আমাৰ নিজৰ যেটো ৰেভিনিউ এক্সাইজ ট্ৰান্সপোৰ্ট ফৰেষ্ট এই গুটে বিলাকৰ অধ্যক্ষ মহোদয় আমি ৰেভিনিউ গ্ৰোথত আছো অলমোষ্ট 21% কালেক্টিভলি সেইবাবে অধ্যক্ষ মহোদয় এই বছৰ পুঁজিৰ কোনো অসুবিধা নাই মই আমাৰ মোৰ সতীৰ্থ মন্ত্ৰীসকলক কৈছো যে আপোনালোকে কাম কৰক ফাইনেন্স ডিপাৰ্টমেণ্ট হেজ টেকেন দা ভাও আমি সংকল্প লৈছো যে আপোনালোকে বাজেটত থকা টকা উলিয়াবৰ কাৰণে আপোনালোকে কোনো কষ্ট পাব নালাগে আমি আপোনালোকক এই টকা দিয়াৰ বাবে সংকল্পবদ্ধ মাত্ৰ আমি কালেক্টিভলি কাম কৰিব লাগে অধ্যক্ষ মহোদয় আপুনি জানি ভাল পাব এবাৰ আমি আৰু এটা সিদ্ধান্ত লৈছো আমাৰ বাজেটত কৈছো যে কেতিয়াবা কেতিয়াবা কোনো ডিপাৰ্টমেণ্টে সেন্ট্ৰেলৰ টকা অহাৰ পিছত তেওঁলোকে আমাৰ পৰা টকাটো নিবিচাৰে 15 দিন পাৰ হৈ যায় 6 মাহ পাৰ হৈ যায় 7 মাহ পাৰ হৈ যায় এবাৰ আমি ফাইনেন্স ডিপাৰ্টমেণ্টৰ নতুন নিয়ম আৰম্ভ কৰিছো যে চেণ্ট্ৰেল গভৰ্ণমেণ্টে ক'ত পুঁজি দিছে আমি ট্ৰেকিং কৰোঁ আৰু 2 মাহৰ ভিতৰত যদি ডিপাৰ্টমেণ্টে আমাক টকাটো নোখোজে আমি ডিপাৰ্টমেণ্টক নিজাকৈ টকাটো পঠাই দিওঁ যে এইটো আপোনালোকৰ টকা আপোনালোকে লৈ লওক যাক আমি বাজেটত কৈছো শ্ব' মটো ৰিলিজ অফ চিলিং তাৰমানে উইদাউট ডিমাণ্ড ফ্ৰম দ্য ডিপাৰ্টমেণ্ট আমি এতিয়া আৰম্ভ কৰিছো যে শ্ব' মটো ৰিলিজ অফ মানি যাতে ডিপাৰ্টমেণ্টবিলাক সচকিত হয় আৰু ডিপাৰ্টমেণ্টবিলাকে যাতে গম পায় যে এই পুঁজি তেওঁলোকৰ পুঁজি আৰু তেওঁলোকে এই পুঁজি বহন কৰিব লাগে বা তেওঁলোকে বহন কৰা উচিত অধ্যক্ষ মহোদয় বাজেটখনৰ ফাইনেন্সৰ বাবে ইয়াত কোনো অসুবিধা নাই বাজেটখনৰ কাৰণে আমি যিমানখিনি পুঁজি যোগাৰ কৰিব লাগে সেইখিনি পুঁজি আমি কৰিব পাৰিছোঁ আৰু তাৰ কাৰণে মই বাৰে বাৰে বাজেটখনত কৈছোঁ যে এই বাজেটখন আত্মবিশ্বাসী নৱজাগ্ৰত অসমৰ প্ৰতিফলন আজি আমি অধ্যক্ষ মহোদয় এই সদনে গৌৰৱ কৰিব পাৰে যে এইখন বাজেটত আমি কেইটামান এনেকুৱা কথা কৈছো যে যি কথা হয়তো ভাৰতবৰ্ষৰ আন ৰাজ্যই কৈছে নাই নাজানো মই বিনম্ৰতাৰে সৈতে ক'ব খোজো আজি কোনখন ৰাজ্য অসমৰ কৃষিৰ ক্ষেত্ৰত কৈছে 0% ইণ্টাৰেষ্ট 1 টকাও ইণ্টাৰেষ্ট নালাগে আজি 0% ইণ্টাৰেষ্টত কৃষকসকলে ঋণ ল'ব পাৰে আগতেতো কেতিয়াও আমি এই কথা কোৱা নাছিলো আজি মই বিধায়কসকলক আহ্বান জনাম যে আপোনালোকে নিজৰ সমষ্টিত গৈ কৃষকসকলক উৎসাহিত কৰক যাতে বেংকৰ পৰা তেওঁলোকে লোন ল'ব পাৰে চৰকাৰী নটিফিকেশ্যন মই আপোনালোকৰ হাতে হাতে পঠাই দিম যে 0% ইণ্টাৰেষ্টত আপোনালোকে লোন পাব আপোনালোকে কৃষকসকলক উৎসাহিত কৰক যাতে তেওঁলোকে মেক্সিমাম লোন ল'বৰ কাৰণে আগবাঢ়ি আহে অধ্যক্ষ মহোদয় আজি আপোনালোকে চিন্তা কৰক যে প্ৰথমবাৰৰ বাবে মই যেতিয়া দৰিদ্ৰ নাৰায়ণৰ কথা কৈছো চাহ বাগিচাৰ কথা কৈ পেলাই আমি বহুদিনৰ পৰা ৰাজনীতি কৰি আহিছো কিন্তু আজি প্ৰথমবাৰৰ বাবে চাহ বাগিচাৰ মাজত আমি চৰকাৰখনক লৈ যোৱাৰ চেষ্টা কৰিছো এই বাজেটত ডাঙৰ এটা পলিচি ডিচিশ্যন ইয়াত সদস্যসকলে কথাটো লক্ষ্য কৰা নাই এই বাজেটত আমি কৈছো যে যিকোনো ডিপাৰ্টমেণ্টৰে চেলাৰী আৰু ৱেজক বাদ দি বাধ্যতামূলকভাৱে 5% চাহ বাগানৰ উন্নয়নৰ বাবে খৰচ কৰিব লাগিব তাৰমানে অধ্যক্ষ মহোদয় আপোনালোকে চিন্তা কৰক আজি যদি হেল্থ ডিপাৰ্টমেণ্টৰ 2000 কোটি টকাৰ বাজেট তেতিয়াহ'লে মই বাধ্যতামূলকভাৱে 100 কোটি টকা টি গাৰ্ডেনত খৰচ কৰিব লাগিব 7 লাখ মানুহ 7 লাখ চাহ বাগিচাৰ কৰ্মী তেওঁলোকৰ পৰিয়াল 5 জনকৈ 35 লাখ মানুহৰ জীৱনৰ কাৰণে পৰিৱৰ্তন অনাৰ কাৰণে আমি কি ধৰণে প্ৰচেষ্টা হাতত লৈছোঁ আজি অধ্যক্ষ মহোদয় আপুনি জানি ভাল পাইছে বা আপুনি নিশ্চয় সন্তুষ্ট হ'ব যে আজি ইমান দিনে আমি গুৱাহাটীৰ পৰা বাহিৰত গৈ নগৰসমূহৰ উন্নয়নৰ কথা চিন্তা কৰা নাছিলো আজি প্ৰথমবাৰৰ বাবে আমি কৈছো যে 1 লাখ জনবসতিৰ ওপৰত যিমান নগৰ আছে প্ৰতিখন নগৰতে আমি 200 কোটিকৈ টকা দিম নগাঁও তিনিচুকীয়া ডিব্ৰুগড় তেজপুৰ গুৱাহাটী শিলচৰ আজি প্ৰত্যেকখন নগৰত আমি কৈছো আজি এতিয়া সদনৰ বিধায়কসকলে নেতৃত্ব ল'ব লাগিব তেওঁলোকে চাব লাগিব যে এই 200 কোটি টকাৰ প্ৰকল্প যাতে সময়ত বিত্ত বিভাগলৈকে আহে 200 কোটি টকাৰ কাৰণে আমি সিদ্ধান্ত লৈছো যে ডিষ্ট্ৰিক্ট চেয়াৰমেন কৰিম আমি
বিধায়ক আৰু সংসদ সদস্যক আমি মেম্বাৰ কৰিম তেওঁলোকে পাবলিকৰ লগত কনসালটেশন কৰিব কত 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 ৰাস্তা লাগে কত হস্পিটাল লাগে কত তেওঁলোকে মিউজিয়াম বনাব খোজে কত তেওঁলোকে ডিস্ট্ৰিক্ট লাইব্ৰেৰী বনাব খোজে কত ষ্ট্ৰীট লাইট দিব খোজে তেওঁলোকৰ ওপৰত আমি এৰি দিছো 200 কোটি টকা অধ্যক্ষ মদে তেওঁলোকে আমাৰ পৰা লৈ যাওক আজি এই ধৰণৰ কথা আগত কত কোৱা হৈছে আজি আমি কৈছো সেইটোতে আমি থমকি না যাও অহাবা যেতিয়া বাজেটৰ কাৰণে আহিম তাত আমি কম 50,000 পৰা 1 লাখ নগৰ বিলাকলৈকে আমি পুঁজি দিম আৰু পৰৱৰ্তী সময়ত 50 বছৰৰ 50,000ৰ তলৰ 25,000ৰ ওপৰ নগৰসমূহলৈকে আমি পুঁজি আবলতন কৰিম আজি 200 কোটি টকা অধ্যক্ষ মহোদয় অসমৰ দৰে ৰাজ্য এখনৰ বাবে কম নহয় তাক যদি আমি সঁচা অৰ্থত ব্যয় কৰিব পাৰো আমাৰ নগৰসমূহে এটা নতুন দিনলৈ ঘূৰি যাব পাৰিব আজি আমি এই বাজেটত প্ৰথমবাৰৰ বাবে আমি কৈছো যে আমাৰ পিতৃ-মাতৃৰ প্ৰতি আমাৰ দায়িত্ব আছে মই যেতিয়া কেতিয়াবা আমাৰ সংসদনত সদস্যসকলে কয় যে শ্লোক আৰু সাহিত্য বেছি হৈছে শ্লোক আৰু সাহিত্য আমাক প্ৰেৰণা দিয়া অধ্যক্ষ মহোদয় যেতিয়া মোৰ পিতৃৰ কথা চিন্তা কৰি যেতিয়া মই কওঁ পিতা স্বৰ্গ পিতা ধৰ্ম পিতাহি পৰমন্তপ পিতৰি পিতৃমা পত্ৰ প্ৰিয়ন্তে সৰ্বদেৱতা এই শব্দটো কোৱাৰ লগে লগে অধ্যক্ষ মহোদয় মোৰ মনৰ শৰীৰত এটা নতুন তেজৰ সৃষ্টি হয় ভাৰতবৰ্ষৰ সংস্কৃতৰ শ্লোকসমূহে আমাক সেইটোৱে দিছে ঋষি মুনিয়ে 5,000 বছৰৰ পৰা খালি মাত্ৰ শ্লোককে তেওঁলোকে প্ৰাৰ্থনা কৰিছে শ্লোক গাইছে আৰু শ্লোকৰ জৰিয়তে তপোভূমি ভাৰতবৰ্ষখনক তেওঁলোকে নিৰ্মাণ কৰিছিলে আৰু সেই কথাকে সৰুগত কৰি এইখন বিধানসভাত আমি প্ৰথমবাৰৰ বাবে কৈছো যে কোনোবা চৰকাৰী কৰ্মচাৰীয়ে কোনোবা কোম্পানীত কাম কৰা মানুহে যদি নিজৰ পিতৃ-মাতৃক যদি তেওঁলোকে যদি নেগলেক্ট কৰে তেওঁলোকে যদি তেওঁলোকৰ ফালে চকু নিদিয়ে আমি দৰমহাৰ টকা কাটি তেওঁলোকক পিতৃ-মাতৃসকলক আমি চাম অধ্যক্ষ মহোদয় এই কথাবিলাকে আজি নৱজাগ্ৰত আত্মবিশ্বাসী অসমখনৰ প্ৰতিচ্ছবি দাঙি ধৰিছে অধ্যক্ষ মহোদয় আমি আজিকালি সংসদীয় পৰিক্ৰমা মন্ত্ৰীও ভাল শ্লোক কয় আমি শুনি ভাল পাইছো আপোনাৰ পৰা অনুৰোধ কৰিব লাগে অধ্যক্ষ মহোদয় আৰু যিমানে অধ্যক্ষ মহোদয় মই এটো কোনো মই বিশ্বাস কৰো যে যেতিয়াই আপুনি ৰাতিপুৱা বেদৰ মন্ত্ৰ শুনিব শ্লোক শুনিব উপনিষদ শুনিব তেতিয়া দিনটো বেয়া কাম কৰিব মন নোযোৱা হৈ যায় অধ্যক্ষ মহোদয় আৰু আমেৰিকাত সিনেট আৰু আমেৰিকাত যেতিয়া হাউচ অফ ৰিপ্ৰেজেন্টেটিভ আৰম্ভ হয় তেতিয়া প্ৰথম এজন চেপলিন আহে তেওঁ যিকোনো ধৰ্মৰ এটা বাণী তেওঁ পাঠ কৰে আৰু মনবোৰ পবিত্ৰ হয় তেতিয়াহে সদনৰ কাম আৰম্ভ হয় তাতে হিন্দু যায় খ্রিস্টানো যায় মুসলমান আমার কলেজতো এটো আছিলে আছিলে আৰু এটো আমিও আমি কোনবা কষ্টত আৰম্ভ কৰিব লাগিব থ্যাংক ইউ অধ্যক্ষ মহোদয় আমাৰ আব্দুল খালেক ডাঙৰিয়া যেতিয়া কৈছিল তেওঁ কৈছে সংস্কৃত কম্পালসৰি কৰিব নালাগে সংস্কৃত কম্পালসৰি কথাটো হয় নাই সংস্কৃত হৈছে তালাৰ চাবি ইউডিএফৰ ইলেকশনৰ প্ৰতীক তালা চাবিটো কাৰ ক'ত থাকে মই নাজানো কিন্তু যদি ভাৰতীয় ভাষা আপুনি শিকিব খোজে বড়ো ভাষাই হোক অসমীয়া ভাষাই হোক আমি যদি হিন্দী ভাষাই হোক কোনো ভাষা আমি শিকিব নোৱাৰো যদি চাবিটো সংস্কৃত দি মুকলি কৰি নিদিয়ে আজি জাৰ্মানীত অধ্যক্ষ মহোদয় সংস্কৃত ইউনিভাৰ্চিটিত পঢ়ায় কেইদিনমান আগতে মই আনন্দৰাম বৰুৱা বঁটা দিব এখন মিটিং হৈছিলে তাত পণ্ডিত প্ৰবৰ নগেন শইকীয়া ডাঙৰীয়া আহিছিলে নগেন শইকীয়া ডাঙৰীয়াই কৈছিলে যে পাণিনিৰ ব্যাকৰণ নিশিকাকৈ কোনো ভাষা শিকিব নোৱাৰে ইয়াত কোনো কথা নাই সংস্কৃতে আমাক অসমীয়া ভাষা ভালকৈ শিকিবৰ কাৰণে প্ৰেৰণা দিব আৰু সেইকাৰণে আমি ভাবোঁ যে সংস্কৃত সকলোতে পঢ়িব লাগে আৰু সংস্কৃতে কোনো জাতি ধৰ্ম বৰ্ণ বুজি নাপায় আয়ুৰ্বেদিক কলেজত পঢ়া মুছলমান ল'ৰাবিলাকে যিধৰণে সংস্কৃতৰ কথা কয় সংস্কৃতৰ বেদত লুকাই থকা সংস্কৃতৰ আঁৰত লুকাই থকা আয়ুৰ্বেদিকৰ তত্ত্বৰ কথা কয় তেতিয়া আমি বুজি পাম যে সংস্কৃত ধৰ্ম নিৰপেক্ষতাৰ বহুত ওপৰত আৰু সেইকাৰণে সংস্কৃতৰ দেৱভাষা বুলি কোৱা হয় অধ্যক্ষ মহোদয় এই বাজেটত আমি কৈছো আমি কিছুমান চিন্তা কৰিছো আজি মোৰ ল'ৰা দুৰ্ভাগ্যক্ৰমে সৌভাগ্যক্ৰমে হওক মই ইংৰাজী বিদ্যালয়ত পঢ়াইছো যেতিয়া ঘৰত আহি অসমীয়া লিখিব নোৱাৰে মনটো তিক্ততা মনটো ক'ৰবাত যেন বেথা লাগে যে মই কি কৰিছো কিন্তু বাস্তৱিকতাই কেতিয়াবা আমাক বাধ্য কৰায় নিবিচৰা ৰাস্তা এটাত লৈ যাবলৈ বাধ্য কৰায় আজি আমি প্ৰথমবাৰৰ বাবে কৈছো যে অসমত কোনোবা ইংৰাজী স্কুল হওক অসমত কোনোবা বেংগলী মিডিয়ামৰ স্কুল হওক বড়ো মিডিয়ামৰ স্কুল হওক অসমীয়া মিডিয়ামৰ স্কুল হওক যদি তেওঁলোকে অষ্টম মানলৈকে যিকোনো এটা সংবিধান প্ৰদত্ত আঞ্চলিক ভাষা বড়ো হওক অসমীয়া হওক বঙালী হওক বৰাক ভেলীত বঙালী হওক বড়ো অধ্যুষিত অঞ্চলত বড়ো হওক আৰু
অঞ্চলত অসমীয়াক আমি কোনো ধৰণৰ ডিস্টিংচন নকৰাকৈ কৈছো যে এটা ভাষা ক্লাছ 8 লৈকে পঢ়ি বই লাগিব অধ্যক্ষ মহোদয় ই আমাৰ জাতিৰ প্ৰতি মানুহৰ আস্থা বঢ়াব আজি আমি তাৰ পিছত কৈছো বড়ো সাহিত্য সভাক তাৰ পিছত অসম সাহিত্য সভাক মই কৈছো যে ক্লাছ 8 লৈকে লৰাবিলাকে তাত পঢ়িলে প্যারেলালি আপোনালোকে ডিপ্লোমা কোর্স আৰম্ভ কৰক আমি আপোনালোকক পুঁজি দিম 9 10ৰ পঢ়াখিনিও আপোনালোকে ডিপ্লোমা থৈ সেই লৰাজনক আপোনালোকে মেট্ৰিকলৈকে অসমীয়াটো পাৰ কৰাই দিয়ক আমি ব্যৱস্থা লৈছো জাতি উপজাতিৰ কথা দি আমি চিন্তা কৰিছো ইয়াত বাজেটত কোৱা হৈছে যে শিক্ষা স্বাস্থ্যৰ সৰ্বশিক্ষাৰ গ্ৰান কমিছে এনএইচএমৰ গ্ৰান কমিছে তাৰ গোটেই কথাখিনি মই ক'ব খুজিছো যোৱা বছৰ সৰ্বশিক্ষা আৰু এনএইচএমৰ টকা এই কাৰণে বেছি আছিল যে 15 16 আমি খৰচ কৰিব নোৱাৰা টকাখিনিও আমি 16 17 দেখাবলগীয়া হৈছিল যেতিয়া মই উত্তৰাধিকাৰী সূত্ৰে মাননীয় নজৰুল ইসলাম ডাঙৰৰ পৰা এনএইচএম টো পাইছিলো সেই সময়ত আনস্পেন্ড ব্যালেন্স আছিল 460 কোটি গতিকে 460 কোটি যোৱা বছৰ বাজেটত যোগ কৰি দিয়া হৈছিল কিন্তু এই বছৰ আনস্পেন্ডৰ কথাই নাই বাই 31 মাৰ্চ আমি 100% খৰচ কৰিম গতিকে অহাবাৰটো আনস্পেন্ড ব্যালেন্স নাথাকিব গতিকে আনস্পেন্ড ব্যালেন্স নাথাকিলে যেটো অরিজিনাল বাজেট তালৈকে আমি ঘূৰি আহিব লাগিব সেইকাৰণে অধ্যক্ষ মহোদয় বাজেটত ধন কৰ্তন কৰা হোৱা নাই যোৱাবাৰ 76,000 কোটি আমি খৰচ কৰিম বুলি কৈছিলো এইবাৰ 85,000 কোটি আমি খৰচ কৰিম বুলি কৈছো বাজেটত বিত্তীয় ডেফিসিটৰ কথা কোৱা হৈছে মই পবিত্ৰ সদনক বিনম্ৰতাৰে জনাও যে এফআৰবিএম আইনে নিৰ্ধাৰিত কৰি দিয়া মতে 3% ফিস্কেল ডেফিসিট আমাৰ থাকিব পাৰে আৰু আমি 3% ৰ তলত আছো আমি 2.9% ত আছো ৰেভিনিউ ডেফিসিটো আমি এফআৰবিএমে নিৰ্ধাৰিত কৰি দিয়াতকৈ আমি বহুত তলত আছো আৰু এই সদনত এফআৰবিএম আইনখন সংশোধনৰ বাবে আহিব সেই মুহূৰ্তত আমাৰ সন্মানীয় সদস্যসকলে এই দিশত যদি বিভিন্ন ধৰণৰ প্ৰশ্ন কৰে বা মই কৰাটো বিচাৰো সেই সময়ত আমি এই ধৰণে উত্তৰ দিবলৈ ভাল পাম কিন্তু থৰতে মই সদনক ক'ব খুজিছো যে উই আৰ উইদিন দা লিমিট অফ এফআৰবিএম আমি এফআৰবিএমৰ লিমিট ক্ৰছ কৰা নাই এফআৰবিএমৰ ৰেভিনিউ ডেফিসিটৰ লিমিট হৈছে 3% আমি 2.92% ত আছো ডেট জিডিপি ৰেচিঅ' ধাৰ ল'ব পাৰো আমি 28.5% লৈকে আমি মাত্ৰ ধাৰ লৈ আছো 18.5% তাৰ মানে উই আৰ ৱেল বিলো এফআৰবিএম টার্গেট সেইকাৰণে বিত্তীয় শৃংখলতাৰ প্ৰতি ইয়াত কোনো ধৰণৰ প্ৰত্যাহ্বান নাই অধ্যক্ষ মহোদয় আমি কেইটামান নতুন কথা কৈছো প্ৰথমবাৰৰ বাবে আমি কৈছো বহুত মানুহৰ বহুত নিৰপৰাধী মানুহৰ মাটি মানুহে দখল কৰি লৈ যায় কোনো এবিলাক কথা চিন্তা কৰা নাছিল মানুহ বহুত মানুহে নিজৰ মাটি বাৰী হেৰুৱাইছে প্ৰথমবাৰৰ বাবে আমি কৈছো যে মাটিৰ আমি ফাষ্ট ট্ৰেক কোৰ্ট কৰিম যে কোনোবাই যদি মাটি দখলৰ কেছ হয় নৰ্মেল কোৰ্টত নাথাকে ফাষ্ট ট্ৰেক কোৰ্টত আহিব যাতে বিচাৰ সোনকালে হ'ব পাৰে আজি বহুত গৰৰ চোৰাং চিকাৰী ধৰিলে কিন্তু গৰৰ চোৰাং চিকাৰীবিলাকৰ বিচাৰ কোৰ্ট হ'ল আজি প্ৰথমবাৰৰ বাবে বাজেটত কোৱা হৈছে যে গৰৰ চোৰাং চিকাৰীৰ বিৰুদ্ধে শাস্তিমূলক ব্যৱস্থা ল'বলৈ আমি ফাষ্ট ট্ৰেক কোৰ্ট কৰিম এইবিলাক কথা আমি কিয় কৈছো এইবিলাক কথা কোৱাৰ কাৰণে বাজেটখন দীঘল হৈছে কাৰণ আমি প্ৰথমবাৰৰ বাবে কিছুমান কথা কৈছো কিন্তু 2001ৰ পৰা যদি এই কথাবোৰ অলপ অলপকৈ কৈ থাকিলহেঁতেন আমাৰ বাজেটখন দীঘল নহ'লহেঁতেন যিহেতু কিছুমান কথা কোৱা হোৱা নাছিল ভাষাৰ কথা কোৱা হোৱা নাছিল সংস্কৃতৰ কথা কোৱা হোৱা নাছিল দেউতা মাৰ কথা কোৱা হোৱা নাছিল বন্যপ্ৰাণী সংৰক্ষণৰ স্পেচিয়েল কোৰ্টৰ কথা কোৱা হোৱা নাছিল আগতে চিলিং দিম বুলি কোৱা হোৱা নাছিল অধ্যক্ষ মহোদয় নোকোৱা কথাবিলাকতো আমি ক'ব লাগিব এতিয়া কোনোবাই যদি আগত নোকোৱাকৈ কৈ থৈ গৈছে আৰু মই যদি কোৱাৰ গোটেইখিনি সুযোগ পাওঁ সেইখিনিতো মই ভগৱান প্ৰদত্ত সুযোগ বুলিয়ে ল'ব লাগিব যে ভগৱানে মোক এইখিনি সুযোগ দিছে আৰু সেই সুযোগখিনিতো অধ্যক্ষ মহোদয় মই গ্ৰহণ কৰিব লাগিব আৰু সেইখিনি গ্ৰহণ কৰাটো নিশ্চয় মোৰ ভুল ল'ব নোৱাৰে সেইখিনি মোৰ পূৰ্বপুৰুষ আৰু 3 কোটি মানুহৰ মই আশীৰ্বাদ বুলিয়ে ক'ব লাগিব যে সেইখন আশীৰ্বাদ আমাৰ ওপৰত আছিলে অধ্যক্ষ মহোদয় এইবাৰ যেতিয়া বাজেট নিৰ্মাণ কৰিছিলোঁ তেতিয়া প্ৰথমবাৰৰ বাবে দিছ বাজেট হেজ মেনি ফাষ্ট প্ৰথমবাৰৰ বাবে বিৰোধী পক্ষ চৰকাৰী পক্ষ সকলোৰে লগত আমি আলোচনা কৰিছিলোঁ বিশ্ববিদ্যালয়ৰ উপাচাৰ্যসকলক মাতি আনিছিলোঁ তাৰপিছত অধ্যক্ষ মহোদয় আলোচনাত আমি শেষ কৰি থোৱা নাই মই বাজেটত আমি সন্নিৱিষ্ট কৰিছোঁ যে আপোনালোকে যিবিলাক আমাক পৰামৰ্শ দিছিল প্ৰতিটো পৰামৰ্শ আমি গুৰুত্ব সহকাৰে বিবেচনা কৰিম এই বাজেটত আমি 1000 কোটি টকা আছুতীয়াকৈ ৰাখিছো অকল প্ৰতিজন বিধায়কৰ যাতে এটা দুটা তিনিটা কাম যাতে আমি এই বছৰত আৰম্ভ কৰিব পাৰোঁ এই ধৰণৰ সংবেদনশীলতালৈ আমি আগবাঢ়িছো তাত কিন্তু আমি অপজিচন আৰু পজিচন আমি ডিস্ক্ৰিমিনেট কৰা নাই আজি ইয়াত কৈছে
যে 100 কিলোমিটার রাস্তা আমি বনাইছিলু রকিবুল হোসেন ডাঙ্গৰীয়াই 5 বছৰ 100 কিলোমিটাৰৰ কথা কৈছে আমি তো প্ৰথম বছৰতে 20 কিলোমিটাৰ কৈছো আমাক 15 বছৰ হ'ব দিয়ক আমি কি জানি 1000 কিলোমিটাৰ ছুই দিও আমাক 15 বছৰ হ'ব দিলে আমি তো 1000ৰ তলত নৰখো আজি কোনোবা যদি এজন সন্মানীয় প্ৰাক্তন মন্ত্ৰীয়ে কয় যে 15 বছৰ মই শাসন কৰিলো আৰু এটা সমষ্টিত মাত্ৰ 100 কিলোমিটাৰ ৰাস্তা বনালো সেইটো কি নৱভাৰতৰ অসমৰ পৰিচয় হ'ব পাৰে নেকি অধ্যক্ষ মহোদয় 15 ইয়ার্স অফ রুল এন্ড অনলি 100 কিলোমিটাৰ আৰু আমি প্ৰথম বছৰতে আৰম্ভ কৰিছো অধ্যক্ষ মহোদয় 10 কিলোমিটাৰ 20 কিলোমিটাৰ তাৰ মানে 15 বছৰত যি 100 কিলোমিটাৰ মই অস্বীকাৰ কৰনে সত্যপদ কলিতা ডাঙৰীয়াই অস্বীকাৰ কৰিছে মই কৈছো হয় কোনোবা সমষ্টিত হোৱা নাছিল জালুকবাৰীত 100 কিলোমিটাৰ হৈছে হয়তো ছয়গাঁওটো হৈছে হয়তো তিতাবৰটো হৈছে আৰু হয়তো চতিয়াটো হৈছে মই অস্বীকাৰ কৰনে 100 কিলোমিটাৰ ৰাস্তা বনাইছে কিন্তু দেট ইজ আৱাৰ চেলেঞ্জ যদি 100 কিলোমিটাৰ ৰাস্তা যদি কংগ্ৰেছৰ দিনত বনিছিল অসমৰ কাৰণে ভাল কাম হৈছিল বিজেপিয়ে পৰিৱৰ্তনৰ কথা কৈছে গতিকে 15 বছৰৰ 100 কিলোমিটাৰ আমি 5 বছৰতে শেষ কৰিব লাগিব আৰু যদি 15 বছৰ পাওঁ আমি প্ৰতি সমষ্টিত মিনিমাম 1000 কিলোমিটাৰ ৰাস্তা বনাবৰ কাৰণে আমি চেষ্টা কৰিব লাগিব মই আমাৰ বিৰোধীসকলক অনুৰোধ কৰিম আপোনালোকৰ সমষ্টিত যদি 15 বছৰ 100 কিলোমিটাৰ বিপৰীতে 1000 কিলোমিটাৰ ৰাস্তা লাগে আপোনালোকে আমাৰ লগত থাকক আমাক আমাক সমৰ্থন কৰক তেতিয়া আপোনালোকে 1000 কিলোমিটাৰ ৰাস্তা পাব অধ্যক্ষ মহোদয় মই বেছি দীঘলীয়া কৰিব খোজা নাই কেইটামান কথা মই আগতে কৈছো যে আমি কালেক্টিভলি কেইটামান কাম কৰিব খুজিছো এটা কথা কোৱা হৈছে যে অসমীয়া বিদ্যালয়ৰ গুণগত মান হাউছৰ কিছুমান ক্ষেত্ৰত ৰাজনীতি বিৰোধী আমি সকলে ওপৰত যাব লাগিব প্ৰথমবাৰৰ বাবে শিক্ষা বিভাগে গুণোৎসৱৰ জৰিয়তে অসমৰ প্ৰাথমিক শিক্ষাৰ এটা ব্যাপক গুণৰ কাম কৰিবৰ কাৰণে চেষ্টা কৰিছে ইয়াৰ অৰ্থটো হ'ল যে 19 20 21 মাৰ্চ তাৰিখে আমি অসমৰ তিনি দিনত মুখ্যমন্ত্ৰীৰ পৰা 5000 গেজেটেড অফিচাৰে তিনিখন স্কুললৈকে যাব তেওঁলোকৰ লগত এখন কোৱেশ্যন এনচাৰ শ্বীট থাকিব প্ৰত্যেকজন ল'ৰাই সেই আনচাৰ ফিল আপ কৰিব তাৰ পিছত সেই ল'ৰাজনক আমি মাৰ্কিং কৰিম আৰু ল'ৰাজনক আমি ইণ্ডিভিজুৱেল মাৰ্কশ্বীট দিম যে তোমাৰ শৈক্ষিক অৱস্থা আজিৰ দিনত এইটো স্কুলখনক আমি নাকে যেনেকৈ গ্ৰেডেশ্যন কৰে আমি স্কুলখনক চি বি স্কুলখনক চি বি এ আমি গ্ৰেড কৰিম আৰু চি বি এ গ্ৰেড কৰাৰ পিছত পৰৱৰ্তী বছৰত চি গ্ৰেড কৰা স্কুলখনৰ আমি কাৰণ চাম যে শিক্ষক নাই কাৰণে চি হ'ল নে শিক্ষকৰ অনুপস্থিতিৰ কাৰণে চি হ'ল নে কি কাৰণে চি হ'ল অহাবাৰ আমি সেই চিটোক বিলৈকে আগবঢ়াই নিবলৈ চেষ্টা কৰিম আৰু এই গুণোৎসৱৰ কাৰণে আমি প্ৰথমবাৰৰ বাবে চেষ্টা কৰিছোঁ যে আমাৰ বিধায়কসকলো তিনিখনকৈ স্কুলত যাওক এই 19-20-21 তাৰিখে বিধানসভাৰ মাজত আমি বিধায়কসকলক এই বিষয়ে জনাবলৈ চেষ্টা কৰিম মই বিৰোধী দলপতি বিৰোধী পক্ষৰ প্ৰতিজন বিধায়ককে অনুৰোধ কৰিম যে এই গুণোৎসৱৰ মহাযজ্ঞত আপোনালোকো আমাৰ লগত চামিল হওক একেলগে লগ হৈ আমি অসমীয়া বিদ্যালয়বিলাক বড়ো মাধ্যমৰ বিদ্যালয়বিলাক বঙালী মাধ্যমৰ বিদ্যালয়বিলাকলৈকে আমি গুণৰ এটা নতুন লহৰ আমি নমাই আনিব পাৰোঁ নেকি তাৰ বিষয়ে আমি চেষ্টা কৰোঁ আৰু ৰাজনীতিৰ ওপৰত গৈ এই কামখিনি আমি কৰিব খুজিছোঁ অধ্যক্ষ মহোদয় ভাৰতীয় জনতা পাৰ্টী চৰকাৰ থাকোঁতে কংগ্ৰেছৰ ৰাজ্যত চৰকাৰ থাকোঁতে বিটিচি গঠন হৈছিল যেতিয়া প্লেন আৰু নন প্লেন নোহোৱা হ'ল বিটিচি কাৰ্বি আলং স্বায়ত্তশাসিত পৰিষদ ডিমা হাছাও স্বায়ত্তশাসিত পৰিষদ এইবিলাকত পুঁজি কেনেকৈ যাব এই বিষয়ে কোনো ধৰণৰ সূত্ৰ নোহোৱা হ'ল এইবাৰ আমি বাজেটত কৈছোঁ যে নহয় আমাৰ সংবেদনশীলতা থাকিব লাগিব আৰু সেইকাৰণে এইবাৰ আমি বাজেটত কৈছোঁ যে এজন ৰিটায়াৰ্ড চিফ ছেক্ৰেটাৰী আমি নিযুক্তি কৰিম যাতে এই ৰিটায়াৰ্ড চিফ ছেক্ৰেটাৰীজনে আমাক নতুনকৈ সূত্ৰ বান্ধি দিয়ে যে কি ধৰণে ৰাজ্যখনে বিটিচিলৈকে টকা দিব কি ধৰণে ৰাজ্যখনে কাৰ্বি আলঙলৈকে টকা দিব কি ধৰণে ৰাজ্যখনে উত্তৰ কাছাৰলৈকে টকা দিব এই কথাবোৰ আমি বাজেটত কৈছোঁ আৰু যেতিয়া আমি বাজেটত কৈছোঁ তেতিয়া আমি দীঘলীয়া হৈছে বাজেট যেতিয়া আমি বাজেটত যোৱাবাৰ বাজেটত কৈছিলোঁ বহুতে কৈছিলে যোৱাবাৰ বাজেটৰ কাম হোৱা নাই আজি প্লেন আৰু নন প্লেন আমি মাৰ্চ কৰিম বুলি কৈছিলোঁ অধ্যক্ষ মহোদয় 1 এপ্ৰিলৰ পৰাতো প্লেন আৰু নন প্লেন নাথাকে সকলোতে এক জেগাত দৰমহা পাব এই কথাবোৰ আমি কৈ অহা কথাবোৰ কোনো এটা কথা অধ্যক্ষ মহোদয় আমি এৰি থৈ নাযাওঁ আমি যোৱাবাৰ বাজেটত কৈছিলোঁ
যে প্ল্যান নন প্ল্যান আমি নহুয়া কৰিম আমি নহুয়া কৰিলু কেজুয়াল মাস্টার উলে সিলিংৰ কাৰণে দৰমহা কাৰণে ৰখিব নালাগে তেওঁলোকে স্বয়ংক্ৰিয়ভাৱে দৰমহা পাব আমি কথা দিছিলু 1 এপ্ৰিলৰ পৰা আমাৰ তাক আমি কাৰ্যত পৰিণত কৰিম আমি এটাটা কৈ জিবিলা কথা কৈছিলু সেই গুটেই কথাবিলাক আমি বাস্তৱত ৰূপায়ণ কৰিবলৈ চেষ্টা কৰিছো অধ্যক্ষ মহোদয় আজি কোৱা হয় চৰকাৰখনৰ পুঁজি আছে নে নাই আজি 2015-16 চনত এই সময়ত আমি মই আগতে কৈছো বাজেটটো কৈছো যে আমি যিমান টকা এই সময়ত খৰচ কৰিছিলো তাতকৈ বহুত বেছি কোটি টকা আজি দিনত আমি মুকলি কৰি দিবলৈ সক্ষম হৈছো অধ্যক্ষ মহোদয় আপুনি জানি ভাল পাব যে 2015-16 2016 তারিখে 31 জানুয়ারি 2016 তারিখে রাজ্য সরকারে খরচ করেছিল 11,475 কোটি টাকা আর এই একই বছরতে 31 জানুয়ারি 2017 সনত আমি খরচ করেছি 15,549 কোটি টাকা অধ্যক্ষ মনে দিজা কেজারি ডাটা এটা কোনো মই হাউসত কিবা কব কারণে বনায়না ডাটা নহয় তার মানে আপোনালোকে যদি দেখা পায় তেতিয়ালকে আপোনালোকে দেখি আপোনালোকে দেখিব যে 2015-16 চনত কৈ 16-17 চনত আজিৰ মুহূৰ্তত আমি 4,703 কোটি টকা এতিয়ালৈকে বেছি খৰচ কৰিছো হুইচ ইজ 42% ইনক্ৰিজ ফ্ৰম দা লাষ্ট ইয়াৰ এক্সপেণ্ডিচাৰ দিজ আৰ নট চিম্পল ষ্টেটিষ্টিক্স দিজ আৰ হাৰ্ড ফেক্ট অফ লাইফ আজি আপোনালোকে শুনিব যে এই মুহূৰ্তলৈকে আগতে বিটিচিত ছেকেণ্ড ইনষ্টলমেণ্ট গৈ নাপায় এতিয়ালৈকে বিটিচিত ছেকেণ্ড ইনষ্টলমেণ্ট গ'ল দিল্লীৰ পৰা 400 কোটি টকা আহিছিলে 200 কোটি টকা আমি প্রথম এৰি দিছিলো ইউটিলাইজেশন সার্টিফিকেট নাই কাৰণে পিছৰ 200 কোটি এৰি দিয়া নাছিল আমি কৈছো কিয় ইউটিলাইজেশন সার্টিফিকেট লাগে লাগে লাহে লাহে দি থাকিব এই 200 কোটি উদক 400 কোটি টকা একেলগে পঠাই দিলো অধ্যক্ষ মহোদয় আমি নতুন কাম আৰম্ভ কৰিছো আমি কোনো ক্ষেত্ৰতে আমি দেখিছো যে অসমত ইকনমিক গ্ৰো হওক শেষত অধ্যক্ষ মহোদয় আমাৰ এটা ডাঙৰ ষ্ট্ৰেটেজি হল যে ইকনমিক বয়েন্সি আমাৰ ৰাজ্যখনত যদি ইকনমিক বয়েন্সি নাথাকে তেতিয়া আমি নিজৰ ভৰিৰ ওপৰত নিজে থিয় হ'ব নোৱাৰিম আৰু তাৰ কাৰণে আমি কিছুমান ইনোভেটিভ স্কিম লৈছো আজি আপোনালোকে দেখিব যে আমি আমাৰ চৰকাৰী কৰ্মচাৰীসকলক কৈছো যে আপোনালোকে 15 লাখ টকাকৈ লোন পাব তাৰ কাৰণে কোনো আপোনালোকে মৰ্গেজ দিব নালাগে আমাৰ চৰকাৰী কৰ্মচাৰী অধ্যক্ষ মহোদয় কিমান আছে 4 লাখ কৰ্মচাৰী আছে এতিয়া 4 লাখ কৰ্মচাৰীয়ে যদি 15 লাখকৈ লোন লয় তেতিয়া আমাৰ বজাৰত কিমান টকা যাব 45,000 ক্ৰোৰ আৰু 45,000 ক্ৰোৰ যদি আমাৰ কৰ্মচাৰীসকলে লোন লয় তেতিয়ালে এই বছৰটোত মোৰ অকল কৰ হিচাপে উভতি আহিব 4,500 কোটি টকা অধ্যক্ষ মহোদয় যেতিয়া ৰাজ্যখনত ইকনমিক বয়েন্সি বাঢ়িব ৰাজ্যখনৰ ৰাজহ বাঢ়িব সেইকাৰণে প্ৰথমবাৰ বাজেটত আমি কৈছিলো যে 2021 চনলৈকে আমি এনেকুৱা এটা পৰিৱেশত যাব খোজো যে দৰমহাটোৰ কাৰণে যাতে আমি কেন্দ্ৰৰ ওচৰত যাব নালাগে আজি দিনত অধ্যক্ষ মহোদয় আপোনাক আমি জনাব খুজিছো যে 5 মাহৰ দৰমহা আমি নিজৰ ৰাজহৰ পৰা দিব পাৰো মোৰ চেষ্টা আছে 2021 চনলৈকে আমি এনেকুৱা এটা পৰিৱেশত লৈ যাব লাগে যে 12 মাহ নোৱাৰিলেও 10 মাহৰ দৰমহা আমাৰ নিজৰ কালেকশ্যনৰ পৰা নিজৰ ৰেভিনিউৰ পৰা আমি দিব লাগে আৰু মই হাউচত জনাবলৈ পাই ভাল পাইছো যে উই আৰ অন ট্ৰেক আমি আমাৰ নিৰ্দিষ্ট লক্ষ্যলৈকে আমি প্ৰথম 5 মাহতে আমি নিৰ্দিষ্ট লক্ষ্যলৈকে ধাৱমান হৈছো আৰু মই বিশ্বাস কৰোঁ যে এই 85,000 কোটি টকা আজি ইয়াতো বহুত কথা আছে মই আমাৰ হাউচৰ আৰু হাউচৰ বাহিৰৰ বুদ্ধিজীৱীসকলৰ বাবে কেইটামান কথা ক'ব খুজিছো যে এই 85,000 কোটি এনেকুৱা যে এই 85,000 কোটিত আমি ধৰিছো যে ইয়াৰ ভিতৰত 7,000 কোটি টকা আমি ষ্টেট শ্বেয়াৰ দিম যদি 7,000 কোটি টকা আমি ষ্টেট শ্বেয়াৰ দিব পাৰোঁ তেতিয়াহ'লে 90% আমি ভাৰত চৰকাৰৰ পৰা টকা বেছিকৈ পাম তাৰমানে আমাৰ 85,000 কোটিৰ লগত আমাৰ চেণ্ট্ৰেলৰ পৰা টকাখিনি আমাৰ লগত যোগ হৈ যায় যেতিয়া এইবাৰ আমি বেংক ইনক্লুশ্যনৰ কাম কৰিছোঁ যে কৃষকক আমি বিনা সুদত লোন দিম আমি 20% আগতকৈ লোন বেছিকৈ দিবৰ কাৰণে চেষ্টা কৰিম তাৰমানে ইকনমি উইল এট্ৰেক্ট মোৰ এণ্ড মোৰ মানি ইকনমি উইল এট্ৰেক্ট মোৰ এণ্ড মোৰ ফাণ্ড গতিকে এই বাজেটৰ চেণ্ট্ৰেল থিমটোৱে হৈছে যে আমাৰ যিখিনি ৰাজহ সেইখিনিক মনিটাইজ কৰি ফাৰ্ডাৰ মানি আমি কেনেকৈ ফাৰ্ডাৰ টকা আমি ইকনমিত ইনফিউজ কৰিব পাৰোঁ আৰু যদি আমি ভাবামতে হৈ যায় আমি ভাবামতে যদি গোটেই বছৰটোত কৰিব পাৰোঁ তেতিয়াহ'লে আমি ভবাত কৰিও
বহুত বেছি কোটি টকা বাজেটত কোয়াত কয়ো বহুত বেছি কোটি টকা আমাৰ ইকোনমিত ইনফিউজ হ'ব শেখত মই মাত্র আৰু সারিটা কথা কম যে এই বাজেটখনে এলডালি কেয়ারৰ ওপৰিও আমি কেটামান কথা কৈছো যেটো মই হাউছক জনাব খুজিছো যে অসমত এবাৰৰ পৰা আমি যেতিয়া বিল্ডিং বনাম সৰু সৰু কথা যার কাৰণে মই কৈছো যে এই বাজেটখন হিন্দু আদৰ্শ মানি আমি গভীৰতা লৈকে যাব খুজিছো গভীৰতা লৈকে গৈছো ইয়াত কোৱা হৈছে যে অহাবাৰৰ পৰা চৰকাৰৰ বিভাগে যি বিল্ডিং বনাব যি কোনো নতুন বিল্ডিং বনাব তাত ৰেম থাকিবই লাগিব আমি তাৰ নাম দিছো সুগম তাৰ মানে আমাৰ যিখন দিব্যাংগ ব্যক্তি আছে আজি আমি মেডিকেল কলেজ বনাইছো ডিৰেক্টৰ অফিচ বনাইছো আজি যদি আপুনি সেক্রেটৰিয়েটত যায় মূল বিল্ডিংটো হৈছে থাৰ্ড ফ্লোৰ যদি লিফ্টখন বেয়া হৈ থাকে দিব্যাংগসকল কেনেকৈ উঠিব কোনো ৰেম্পৰ ব্যৱস্থা নাই এইবাৰ আমাৰ চৰকাৰে গৰকাপ্তানি বিভাগক কৈছে যে আপোনালোকে কোনো নতুন বিল্ডিং বনাব নোৱাৰিব উইদাউট প্ৰভিজন অফ ৰেম তাৰ মানে আমি দিব্যাংগসকলক 5000 টকা কৈ আমি দিম বুলি কৈছো অহাবাৰ প্ৰতি মাহত 1000 টকা কৈ দিম বুলি কৈছিলো 12000 বা ডেট চেপাৰ্ট এইবিলাকৰ ওপৰিও আমাৰ চিন্তা চৰ্চাই আন এক নতুন দিগন্তলৈকে গতি কৰিছে যে আমি তেওঁলোকে যদি চৰকাৰী বিল্ডিঙত উঠে স্কুলৰ বিল্ডিঙত উঠে তেওঁলোকে ৰেম্প তেওঁলোকে পাব লাগিব এই এইখন বাজেটত আমি কৈছো যেতিয়া আমি ইয়াত কৈছো যে আমাৰ থলুৱা ঐতিহ্য সংস্কৃতি আমি অসমীয়া চিনেমাৰ কাৰণে অধ্যক্ষ মহোদয় কৈছো যে মাল্টিপ্লেক্সত কেইদিনমান আগতে আপোনালোকে দেখিছিল যে দুখন ৰেইজ আৰু এখন নতুন চিনেমা আহিলে অসমীয়া চিনেমাখন মাল্টিপ্লেক্সৰ মানুহে নমাই দিলে সেই মানুহজনে বাধ্যত পৰি পেলাই মই দুৰ্ভাগ্য বুলি কম যে ইট ইজ এ কালেক্টিভ ফেইলৰ অফ আৱাৰ ষ্টেট যে সেই নতুন প্ৰডিউচাৰজনে পৰেশ বৰুৱালৈকে চিঠি লিখিলে যে মোৰ চিনেমাখনত আপোনালোকে হাত দিয়ক অধ্যক্ষ মহোদয় ল'ৰাজনে আইন বিৰোধী কাম কৰিছে কিন্তু তাৰ লগে লগে দিছ ইজ এ কালেক্টিভ ফেইলৰ অফ দ্য ষ্টেট যে আমি এই ধৰণৰ প্ৰযোজকসকলক নিৰাপত্তা দিব পৰা নাই সেইবাবে আমি প্ৰতিহিংসা কোৱা নাই যে আপুনি কিয় পৰেশ বৰুৱালৈকে লিখিছে আমি ওলোটাই কৈছো যে অহাবাৰৰ পৰা আমি মাল্টিপ্লেক্সত যদি তিনিখন স্ক্ৰীন থাকে এখন স্ক্ৰীনত যদি অসমীয়া চিনেমা দেখাম বুলি লিখি দিয়ে আমি মাল্টিপ্লেক্সৰ অনাৰজনক আমি 50% টেক্স আমি মাফ কৰি দিম আমি চেষ্টা কৰিছো মানুহৰ ঘাট আমি মলম দিব চেষ্টা কৰিছো আমি কিয় ঘাটো হল বুলি আমি প্ৰশ্ন কৰিব খোজা নাই আজি আমি অসমীয়া চিনেমাৰ গৰাকীসকলক কৈছো যে আপোনালোকে আপোনালোকৰ চিনেমাটো ৰিপেয়াৰ কৰক আমি 25 লাখ টকা দিম আপোনালোকৰ চিনেমাটো আৰু যদি বহুত দিন বন্ধ হৈ আছে আপোনালোকে ৰিপেয়াৰ কৰক আমি 50 লাখ টকা দিম আৰু নতুনকৈ যদি আপোনালোকে চিনেমা হল বনায় 2 কোটি টকা যদি আপোনালোকৰ খৰচ 25% আমি কেপিটেল ছাবচিডি দিম তাৰমানে 50 লাখ টকা আমি দিম আজি আমি এই ধৰণৰ কথাবিলাক ক'বৰ কাৰণে চেষ্টা কৰিছো আজি আমি আগলৈকে গৈ এই বাজেটখন আপোনালোকে এটা কথা জানিব লাগিব যে দিছ ইজ এ বাজেট অফ ছেকেণ্ড ইয়াৰ অফ দ্য গভৰ্ণমেণ্ট আমি এটা বছৰ এতিয়ালৈকে অতিক্ৰম কৰা নাই এইখন মাত্ৰ দ্বিতীয় বছৰৰ বাজেট আৰু দ্বিতীয় বছৰৰ বাজেটতে আমি কৈছো 1 লাখ ল'ৰাক আমি লোন দিম আমি কৈছো 50,000 আজি নুৰুল হুদা ডাঙৰীয়াই কৈছে যে 37 লাখ দিব নোৱা চৰকাৰী চাকৰি বিজেপিয়ে দিম বুলি কতো কোৱা নাই বিজেপিয়ে চৰকাৰী চাকৰিৰ পদ খালী কৰিব এটাও চৰকাৰী পদ খালী কৰি নাৰাখে সকলোতে কৰ্ম সংস্থাপন পাব কিন্তু এট দ্য এণ্ড অফ দ্য ডে আমি আমাৰ ইকনমিক গ্ৰোথ ট্ৰিগাৰ কৰিব লাগিব যাতে ল'ৰা ছোৱালীয়ে ব্যৱসায় বাণিজ্য কৰিব পাৰে এইবাৰ আমি কৈছো যে 22,000 গাঁৱত আমি 22,000 ট্ৰেক্টৰ দিম 22,000 গাঁৱত এটা এটা ছেল্ফ হেল্প গ্ৰুপৰ 7জন ল'ৰাই যেতিয়া 90% ছাবচিডি ট্ৰেক্টৰ পাব তাৰমানে 44,000 ল'ৰা মই 7জন বাদ দিয়ক 2জনকৈ ল'ৰা কৰ্ম সংস্থাপন এজন ড্ৰাইভাৰ এজন হেণ্ডিমেন এজন মালিক তিনিজন ল'ৰাক 22,000 দি পূৰণ কৰিলে 64,000 নহ'লগৈ নেকি অধ্যক্ষ মহোদয় আজি 1 লাখ ল'ৰাক যদি আমি লোন দিছো এই বছৰ অহা বছৰটো আমি বহি নাথাকো অহা বছৰ আমি 2 লাখ দিম তাৰ পিছৰ বছৰ 3 লাখ দিম এই পবিত্ৰ সদনক আমি প্ৰতিশ্ৰুতি দিছো যেনেকে স্কুটিৰ আমি প্ৰস্তাৱ আমি কথা ৰাখিছো যেনেকে মহিলা আত্মসহায়ক গোটক ৰাখিছো প্ৰতিজন নিবনুৱাৰ বেদনাত আমি অলপ হ'লেও মলম দিবলৈ আমাৰ 4 বছৰত আমি চেষ্টা কৰিম অধ্যক্ষ মহোদয় এইখিনি প্ৰতিশ্ৰুতি মই আপোনালোকক দিছো অধ্যক্ষ মহোদয় মই দীঘলীয়া নকৰোঁ আপোনালোক 2টা বজালৈকে মোৰ সময় আছিল মই পুনৰ এবাৰ যিসকল সদস্যই এই ভাষণত আমাৰ মোৰ ভাষণৰ ওপৰত বিভিন্ন ধৰণে বিতৰ্কত অংশগ্ৰহণ কৰিলে তেওঁলোকক মই কৃতজ্ঞতা জনাইছোঁ বহুতৰ গঠনমূলক পৰামৰ্শ আছিলে বিশেষকৈ আমাৰ মিত্ৰ দলৰ বিধায়কসকল ৰমেন্দ্ৰ নাৰায়ণ কলিতা সত্যব্ৰত কলিতা ৰবিৰাম ব্ৰহ্ম
বা গুটে সকলে যি ধৰণে আমাক উৎসাহ জগাইছে তাৰ বাবে মই তেওঁলোকক কৃতজ্ঞতা জনাইছো বিৰোধী দলৰ প্ৰতিটো ভাষণৰ আৰত তেওঁলোকৰ কিছুমান পৰামৰ্শ আছিল কনসার্ন আছিলে সেই কথাবিলাক আমি নোট কৰি লৈছো কমলাক্ষদে পুৰকায়স্থৰ সেগ্ৰেটৰ কথা কৈছে অধ্যক্ষ মহোদয় মই প্ৰতিশ্ৰুতি দিছো মোৰ নলেজত নাছিলে জুনে সেগ্ৰেট নকৰক অধ্যক্ষ মহোদয় আমি সেগ্ৰেট বন্ধ কৰি দিম তাত কোনো কথা নাই খালি তাৰ মেৰিটটো চাব লাগিব যে কি কাৰণে তাত বহিছিল তাৰ বাদে একো কথা নাই আৰু এটা কথা হাউছে জানি ভাল পাব যে জিএছটি যেতিয়া আহিব ত্রিপুরা আৰু অসমৰ টেক্স একে হৈ যাব গতিকে আৰু সেগ্ৰেট নাথাকিব জুলাই পিছত লাহে লাহে এই সেগ্ৰেটৰ ব্যৱস্থাটো আইনৰ হাতে দিয়া লাহে লাহে নোহোৱা হৈ যাব ইয়াতে আমাৰ সংখ্যালঘুৰ কথা কোৱা হৈছে অধ্যক্ষ মহোদয় মই স্পষ্টভাৱে কৈছো যে অসমৰ সংখ্যালঘু সমাজ ভাৰতীয় জনতা পাৰ্টিৰ শত্ৰু নহয় আমি অসমৰ সংখ্যালঘু সমাজৰ উত্থান বিচাৰো বিশেষকৈ স্ত্ৰী আমাৰ ছোৱালীসকলৰ আমি জীৱনৰ পৰিৱৰ্তন বিচাৰো 12 বছৰ 13 বছৰ বয়সত বিয়া হোৱা 18 16 বছৰত পাঁচটাকৈ সন্তানৰ মাতৃত্ব হোৱা এনেকুৱা কথা সভ্য সমাজত আমি কেতিয়াও মানি ল'ব নোৱাৰো শিক্ষাৰ প্ৰসাৰ হ'ব লাগিব 8খন ওমেন কলেজ আমি স্থাপন কৰিম পৰীক্ষাই যদি সফল দিয়ে অহাবাৰ আৰু 8খন নতুনকৈ কলেজ কৰাটো ভাৰতীয় জনতা পাৰ্টিৰ কোনো আপত্তি নাথাকে যেতিয়া ধৰ্মৰ উপাসনাৰ কথা কৈছো আমি যদি পুৰী আৰু বৃন্দাবনৰ কথা কৈছো একে শ্ৰদ্ধা আৰু ভক্তিৰে দৰগা শৰীফ আজমীৰ শৰীফৰ কথা কৈছো আমি কোনো ৰাজনীতি কৰিব খোজা নাই আমি মাত্ৰ অসমৰ সংখ্যালঘু সমাজত তথা কথিত সংখ্যালঘু সমাজৰ হিন্দ মান্যতাৰ পৰা ওলাই অহাৰ কথা কৈছো নিজৰ সংখ্যালঘু বুলি আপোনালোকে নাভাবিব কাৰণ আপোনালোক অলৰেডি 12খন জিলাত মেজৰিটি হৈছে এতিয়া আৰু নিজৰ সংখ্যালঘু বুলি নাভাবিব আপোনালোকে ভাবক যে ধনী আৰু দুখীয়াৰ মাজত আমাৰ চলিব লাগে যদি সংখ্যা গুৰুৰো ধুনীয়া আছে দুখীয়া আছে তাকো আমি চাব লাগে সংখ্যালঘুৰো যদি দুখীয়া আছে তাকো আমি চাব লাগে আৰু সেইকাৰণে অধ্যক্ষ মহোদয় সংখ্যা গুৰু সংখ্যালঘু এই শব্দবিলাক হাউচৰ পৰা আমি উলিয়াই দিব লাগে দি পেলাই দৰিদ্ৰ নাৰায়ণ গান্ধীজীৰ ৰাস্তাৰে আমি খোজ কাঢ়িছো দৰিদ্ৰ নাৰায়ণৰ কথা ক'ব লাগে যাতে এই ধৰণৰ কথাবিলাক আমাৰ হাউচৰ লেক্সিকনৰ পৰা ওলাই যায় কি প্ৰয়োজন আছে এইবিলাক শব্দ তাৰ জৰিয়তে আমি দৰিদ্ৰ নাৰায়ণৰ কথা ক'ম সকলো ধৰ্মই ভাল পাব কংগ্ৰেছৰ সমানটো ধৰ্ম নিৰপেক্ষ দল নাই সকলোৱে ভাল পাব যে সকলো বাধা বিঘিনি আঁতৰি গৈছে এতিয়া সকলোৱে দৰিদ্ৰ নাৰায়ণৰ কথা কৈছে অসম বিধানসভাই ধৰ্ম নিৰপেক্ষৰ উত্তম আদৰ্শ দেখুৱাইছে অধ্যক্ষ মহোদয় পুনৰ এবাৰ আপোনাক কৃতজ্ঞতা জনাইছো এটাই কথা ক'ম অধ্যক্ষ মহোদয় এইখন বাজেটত সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া মোৰ আমাৰ সতীৰ্থসকলৰ আবেগ জড়িত হৈ আছে কিবা ৰূপায়ণ কৰিব নোৱাৰিব পাৰোঁ কিন্তু ইচ্ছা শক্তি আমি দেখুৱাইছো যে জন্মভূমি সেৱা কৰিব লাগে হয় অধ্যক্ষ মহোদয় ব্ৰহ্মপুত্ৰৰ ওপৰত দলঙৰ কথা কৈছো দলঙে ব্ৰহ্মপুত্ৰ আপোনাক দলং বনাব দিব পাৰে নিদিব পাৰে ক'ৰবাত আপুনি যেতিয়া খুটি পুতিব সেই খুটাটো আপোনাৰ ফেইলো হ'ব পাৰে অধ্যক্ষ মহোদয় কিন্তু ব্ৰহ্মপুত্ৰৰ ওপৰেদি দলং বনোৱাৰ আমি সপোনৰ কথা কৈছো অকল সপোন কোৱা নাই অষ্ট্ৰেলিয়াৰ কনচালটেণ্টক ইতিমধ্যে এপইণ্ট কৰিছো যে দলং হ'ব লাগে বাস্তৱত হ'ব লাগে অসত্য কথা কৈ লাভ নাই সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই কৈছিলে ব্ৰহ্মপুত্ৰৰ ওপৰত দলং হ'ব শদিয়াৰ ওপৰত দলং হ'ব তৰুণ গগৈ ডাঙৰীয়া দিনত কনষ্ট্ৰাকশ্যন হৈছিল তাৰ আগতে বাজপেয়ী দিনৰ বাজপেয়ী ডাঙৰীয়াৰ দিনত হৈছিল চলিছে আমি কাৰো অৱদান ইয়াত দুনাই কৰিব খোজা নাই আমি পৰিক্ৰমাবোৰ শেষ কৰিব খুজিছো আৰু নতুন ইতিহাস আমি নিৰ্মাণ কৰিব খুজিছো আৰু সেইকাৰণে মই এই পবিত্ৰ সদনত যেতিয়া বাজেট দিছিলো তেতিয়াও মই গণেশ গগৈ ডাঙৰীয়াৰ এটা কবিতা কৈছিলো আজিও মই কৈছো স্বৰ্গ বিচাৰি নাযাওঁ জননী অধ্যক্ষ মহোদয় ক'তো স্বৰ্গ বিচাৰি নাযাওঁ আৰু যে স্বৰ্গ নাই তয়ে আমাৰ চিৰসাধনাৰ চৰম লক্ষ্য ঠাই এই অসমখনে আমাৰ চিৰসাধনাৰ ঠাই এই অসমখনে আমাৰ চিৰলক্ষ্যৰ ঠাই আৰু অধ্যক্ষ মহোদয় পবিত্ৰ সংকল্পৰে আমাৰ চৰকাৰখনৰ হৈ আপোনাক মই বিশ্বাস নিয়াইছো 24 ঘণ্টা 365 দিন নিষ্ঠাৰে আস্থাৰে কাম কৰিম ব্যক্তিগত জীৱনৰ সততালৈ আমি চেষ্টা কৰিম যাতে এই বাজেটখন আমি ৰূপায়ণ কৰিব পাৰোঁ ৰঞ্জিত দাস ডাঙৰীয়াই মোক এটা কথা বাজেটৰ সময়ত কৈছিলে এটাই শব্দ দি মই সামৰণি মাৰিম যে 3খন বিশ্ববিদ্যালয় কৰাৰ কথা আছিল আপোনালোকে কি কৰিলে আমাৰ ভাৰতীয় জনতা পাৰ্টিৰ সভাপতি তেখেতক উত্তৰ নিদিলে তেখেতে বেয়া পাব অধ্যক্ষ মহোদয় আমি 3খন বিশ্ববিদ্যালয় কৰিম বুলি কৈছিলোঁ গুৱাহাটী বিশ্ববিদ্যালয়ৰ বাজেটত আমাৰ কমিটমেণ্ট আছিলে আমি আগষ্ট মাহৰ অধিৱেশনত ইয়াৰ বিল আনিম
গুৱাহাটী বিশ্ববিদ্যালয়ৰ উপাচাৰ্য মিদুল হাজৰিকা ডাঙৰীয়াৰ নেতৃত্বত এখন কমিটি হৈছিলে যিখন কমিটিত কুমাৰ ভাস্কৰ বৰমা সংস্কৃত বিশ্ববিদ্যালয়ৰ উপাচাৰ্য দীপক শৰ্মা আছিলে আৰু এই দুইজন সন্মানীয় উপাচাৰ্যই মাধৱদেৱ বিপুৰিয়াত মহাপুৰুষ মাধৱদেৱৰ নামত নিৰ্মিত হোৱা বিশ্ববিদ্যালয়খনৰ কাৰণে মাধৱদেৱ কলেজৰ স্থান নিৰ্বাচন কৰিছে আমাৰ হোজাই ৰবীন্দ্ৰনাথ বিশ্ববিদ্যালয়ৰ স্থানৰ বাবে হোজাই কলেজক নিৰ্বাচন কৰিছে আৰু বৰপেটা জিলাত আমাৰ ভট্টদেৱ বিশ্ববিদ্যালয়ৰ বাবে বজালী কলেজক তেওঁলোকে নিৰ্ধাৰণ কৰিছে আমি প্ৰতিবেদনখন পৰীক্ষা কৰি আছো আৰু আগষ্ট মাহত এই ইয়াৰ ওপৰত চৰকাৰে বিল আনিবলৈ চেষ্টা কৰিব ধন্যবাদ থেংক ইউ ছাৰ আমি যেতিয়া সদনৰ সদস্য ছাৰ এটা মই ছাৰ জনিয়াৰ পৰা আহিছো মই জনিয়াৰ ধৰ্ম নিৰ্বিশেষে তিনি লাখ মানুহক প্ৰতিনিধিত্ব গতিকে মন্ত্ৰীসকলে যদি কয় আমাৰ আপোনালোকৰ হিন্দু মুছলমান এইটো দেখাত বেয়া দেখি ছাৰ আমি সকলোৱে কিন্তু মন্ত্ৰী মহোদয় গোটেই অসমৰ মন্ত্ৰী হিন্দু মুছলমানৰ মন্ত্ৰী আমিও যেতিয়া সদস্য সদনত আমি হিন্দু মুছলমান সকলোৰে প্ৰতিনিধি থেংক ইউ ঠিক আছে নাই নাই ঠিক আছে আমি ইমান ধুনীয়াকে কথা কিনিছে আমি এটা গ্ৰুপ নোটত যাব লাগে আমি সকলোৱে একে আমি সকলো আমি মানুহ অমৃত কৈছে নহয় আমি সকলো সন্তান আমি সকলো ভগৱানৰ সন্তান নাই নাই ঠিক আছে ভগৱানৰ সন্তান এতিয়া এইবিলাক কথা ইমান ভাল এটা ডিবেট হোৱাৰ পিছত এইবিলাক আপুনি আৰু আপুনি হাউচত আকৌ আহিম নে আপুনি হ'ব কেতিয়াবা মই এতিয়া কাৰ্যসূচী আছে পাঁচ নম্বৰ মাননীয় বিত্তমন্ত্ৰীক দ্য আছাম ভেলু এডেড টেক্স এমেণ্ডমেণ্ট বিল টু 2017 বিধেয়কখন উত্থাপন কৰাৰ বাবে সদনৰ অনুমতি বিচাৰি প্ৰস্তাৱ কৰিবলৈ অনুৰোধ জনালো অধ্যক্ষ মহোদয় মাননীয় অধ্যক্ষ মহোদয় আপোনাৰ অনুমতি সাপেক্ষে দ্য আছাম ভেলু এডেড টেক্স এমেণ্ডমেণ্ট বিল 2017 বিধেয়কখন সদনত উত্থাপন কৰিবলৈ মই অনুমতি বিচাৰিছোঁ বিধেয়কখন উত্থাপন কৰাৰ বাবে অনুমতি দিয়াত সদনৰ সন্মতি আছেনে অনুমতি দিয়া হৈছে এতিয়া ৰাজভৱনৰ পৰা বিধেয়কখন সদনত উত্থাপন কৰাৰ বাবে ৰাজ্যপাল মহোদয়ে এটা বাণী পঠিয়াইছে বাণীটো হৈছে আণ্ডাৰ দ্য প্ৰভিজন অফ আৰ্টিকল 207 উইদিন ব্ৰেকেট 1 অফ দ্য কনষ্টিটিউচন অফ ইণ্ডিয়া আই শ্ৰী বনোৱাৰীলাল পুৰোহিত গভৰ্ণৰ অফ আছাম ৰিকমেণ্ড দ্য ইণ্ট্ৰডাকশ্যন অফ দ্য আছাম ভেলু এডেড টেক্স এমেণ্ডমেণ্ট বিল 2017 ইন দ্য আছাম লেজিছলেটিভ এছেম্বলি এতিয়া বিত্তমন্ত্ৰীক বিধেয়কখন সদনত উত্থাপন কৰিবলৈ অনুৰোধ কৰিছো অধ্যক্ষ মহোদয় দ্য আছাম ভেলু এডেড টেক্স এমেণ্ডমেণ্ট বিল 2017 বিধেয়কখন আপোনাৰ অনুমতি সাপেক্ষে মই সদনত উত্থাপন কৰিলো এতিয়া অসম বিধানসভাৰ প্ৰধান সচিবে বিধেয়কখনৰ শিৰোনামা পঢ়ি দিব বিধেয়কখনৰ শিৰোনামা দ্য আছাম ভেলু এডেড টেক্স এমেণ্ডমেণ্ট বিল 2017 ইয়াৰ পাছৰ কাৰ্যসূচী ছয় মই এতিয়া পুনৰ বিত্তমন্ত্ৰীক দ্য আছাম ইলেক্ট্ৰিচিটি ডিউটি এমেণ্ডমেণ্ট এণ্ড ভেলিডেশ্যন বিল 2017 বিধেয়কখন উত্থাপন কৰাৰ বাবে সদনৰ অনুমতি বিচাৰি প্ৰস্তাৱ কৰিবলৈ অনুৰোধ জনালো মাননীয় অধ্যক্ষ মহোদয় দ্য আছাম ইলেক্ট্ৰিচিটি ডিউটি এমেণ্ডমেণ্ট এণ্ড ভেলিডেশ্যন বিল 2017 বিধেয়কখন সদনত উত্থাপন কৰিবলৈ মই অনুমতি বিচাৰিছোঁ বিধেয়কখন উত্থাপন কৰাৰ বাবে অনুমতি দিয়াত সদনৰ সন্মতি আছেনে অনুমতি দিয়া হৈছে এতিয়া ৰাজভৱনৰ পৰা ৰাজ্যপাল মহোদয়ে পঠোৱা বাণীটো মই পঢ়ি দিব খুজিছোঁ এই সম্পৰ্কত আণ্ডাৰ দ্য প্ৰভিজন অফ আৰ্টিকল 207 উইদিন ব্ৰেকেট 1 অফ দ্য কনষ্টিটিউচন অফ ইণ্ডিয়া আই শ্ৰী বনোৱাৰীলাল পুৰোহিত গভৰ্ণৰ আছাম ৰিকমেণ্ড দ্য ইণ্ট্ৰডাকশ্যন অফ দ্য আছাম ইলেক্ট্ৰিচিটি ডিউটি এমেণ্ডমেণ্ট এণ্ড ভেলিডেশ্যন বিল 2017 ইন দ্য আছাম লেজিছলেটিভ এছেম্বলি এতিয়া মাননীয় বিত্তমন্ত্ৰীক বিধেয়কখন সদনত উত্থাপন কৰিবলৈ অনুৰোধ জনালোঁ মাননীয় অধ্যক্ষ মহোদয় দ্য আছাম ইলেক্ট্ৰিচিটি ডিউটি এমেণ্ডমেণ্ট এণ্ড ভেলিডেশ্যন বিল 2017 বিধেয়কখন মই সদনত উত্থাপন কৰিবলৈ অনুমতি বিচাৰিলোঁ এতিয়া অসম বিধান